Hello. Good evening everyone. Welcome to Scordemy IAS. प्रत्येक दिना निसिना आजिও আমি কিছুমান ইম্পর্টেন্ট কারেন্ট অ্যাফেয়ার্সৰ টপিক ডিসকাস কৰিম। আজি এটা বহুত ইম্পর্টেন্ট হয় আমাৰ প্রিলিমস পার্সপেক্টিভ আৰু মেইনছৰ কাৰণেও বহুত ইম্পর্টেন্ট হয়। সো আজি আমি ডিসকাস কৰিবলৈ গৈ আছো ইউসিসি ইমপ্লিমেন্টেশন ইন আসাম। আমি ইউসিসিৰ গোটেই ইভলিউশন আৰু কনস্টিটিউশনাল প্ৰভিজনখিনি আজি ডিসকাস কৰিম। এন্ড উইথ আমি সুপ্রিম কোর্টৰ কিছুমান জাজমেন্ট আছে এইখিনিও আমি আজি ডিসকাস কৰিম ইউসিসিৰ লগত। তাৰপিছত আমি ডিসকাস কৰিম লিড ৰিপোর্ট এন্ড লিপ এৱার্ড। So it is Ministry of Commerce and Ministry of Industry under দিয়া হয় lead report and leap award. So আমি ডিসকাস কৰিম আৰু লাষ্টত আমি ডিসকাস কৰিম সমগ্ৰ শিক্ষা আৰু PM পোষণ স্কিম যেটো নিউজত আছে। সো আজিৰ টপিক কেটা প্রিলিমসৰ কাৰণে বহুত ইম্পর্টেন্ট হয় কাৰণ আমি গম পাই আছো প্রিলিমস একবারে সমু চাপিছে। সো প্রিলিমসৰ কাৰণে বহুত ইম্পর্টেন্ট টপিক হয়। ডেইলি কারেন্ট অ্যাফেয়ার্স কেটা ফলো কৰি দাবা কাৰণ এই লাষ্ট 2-3 মান্থৰ কারেন্ট অ্যাফেয়ার্সৰ পৰা বহুত টপিকৰ পৰা বহুত কোৱেশ্চন খোদাৰ চান্সেস আছে। আৰু যেহেতু এইবাৰ আমাৰ অনারেবল CM হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই কৈছে যে APSCৰ কোৱেশ্চন প্যাটাৰ্নটো অলপ চেঞ্জ হ'ব পাৰে। কোৱেশ্চন প্যাটাৰ্ন চেঞ্জ মানে কি কোৱেশ্চন প্যাটাৰ্ন আগৰ নিচিনা ষ্টেণ্ডাৰ্ডত আহিব বাট কারেন্ট অ্যাফেয়াৰ্সৰ ওপৰত অলপ বেছি ফোকাস কৰা হ'ব চাগে। সো আজি প্ৰথমটো টপিক ডিসকাস কৰিম ইউসিসি ইমপ্লিমেন্টেশন ইন আসাম। অসমত ইউসিসি ইমপ্লিমেন্টেশনৰ কথা রিসেন্টলি ডিসকাসত আহিছে আকৌ নিউজত আহিছে কাৰণ আমি গম পাওঁ এই দুদিনমান আগতে আমাৰ কি হ'ল আসাম গভৰ্নমেণ্ট নতুনকৈ ফৰ্ম কৰা হ'ল। our honorable chief minister হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া নতুনকৈ ওথ টেকিং কৰিলে সেকেন্ড টাৰ্মৰ কাৰণে তেখেত CM হ'ল আৰু সেকেন্ড টাৰ্মৰ কাৰণে CM হৈ কিনে যোৱাকালি তেখেতে কি কৰিলে ইউসিসি ইমপ্লিমেন্টেশনৰ কথা তেখেতৰ কেবিনেট ডিসকাশনত ডিসকাস কৰিলে। ইভেন প্ৰেছ কনফাৰেন্সতো তেখেতে ইউসিসিৰ কথা ডিসকাস কৰিলে। সো নিউজত সাউথ চিফ মিনিষ্টাৰ হিমন্ত বিশ্ব শৰ্মা হেজ announced that UCC bill will be introduced in Assam Legislative Assembly on May 26, 2026. So to May 26 অহা May 26, 2026 কাৰণ আমি গম পাওঁ 22 মেৰ পৰা আমাৰ ফাৰ্ষ্ট নতুন গভৰ্নমেণ্ট ফৰ্ম হোৱাৰ পিছত ফাৰ্ষ্ট এছেম্বলি হ'ব আমাৰ আসাম লেজিসলেটিভ এছেম্বলি প্ৰথমটো এছেম্বলি বহিব আৰু May 26 কি কৰা হ'ব ইউসিসি বিলটো আসাম লেজিসলেটিভ এছেম্বলি অৰ্থাৎ অসম বিধানসভাত ইন্ট্ৰোডিউস হ'ব বুলি আমাৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই ৰিসেন্টলি তেখেতৰ কেবিনেট কনফাৰেন্সত তেখেতে ডিসকাস কৰিলে বা এনাউন্স কৰিলে। সো ইউসিসি কি হয় অলপ চাইলো আমি। So UCC basically কি বুলি কোৱা হয় Uniform Civil Code refers to common set of laws governing the personal matter for all citizens irrespective of their religion. So currently this matter are governed by diverse personal law. So এটা বস্তু মই বুজাই দিব বিচাৰি আছো UCC কি হয়। So আমি সিম্পলি যদি চাও দুটা ধৰণৰ ল আছে। এটা ধৰা আছে কি আছে পার্সোনেল ল। আছে পার্সোনেল ল মানে কি লাইক কেনেকা মেটাৰ সিভিল মেটাৰ বিলাকৰ কাৰণে পার্সোনেল ল। সো পার্সোনেল ল এটা হৈছে সিভিল মেটাৰ বিলাকৰ কাৰণে আৰু এটা আমি কি দেখা পাওঁ ক্রিমিনাল যিখিনি মেটাৰ আছে তাৰ কাৰণে আমি কি দেখা পাইছো ইউনিফর্ম ল দেখা পাইছো ইউনিফর্ম। সো আমাৰ ইণ্ডিয়াত যিখিনি ল আছে ক্রিমিনাল যিখিনি ল আছে দে আৰ ইউনিফর্ম ল মানে যিমান ৰিলিজিয়ন আছে যিমান কাষ্ট আছে যিমান কমিউনিটি আছে সব কমিউনিটি সব ৰিলিজিয়নৰ কাৰণে সব কাষ্টৰ কাৰণে সব বিলিভৰ কাৰণে এটা ইউনিফর্ম ল দেখা পোৱা যায় আমি ক্রিমিনাল মেটাৰ বিলাকত দেখা পোৱা যায়। সো আমাৰ ইণ্ডিয়াত যিমানখিনি ক্রিমিনাল ল আছে সব অল আৰ ইউনিফর্ম বাট যিখিনি সিভিল মেটাৰ আছে সিভিল মেটাৰ বিলাকত আমি পার্সোনেল ল দেখা পাওঁ। সো সিভিল মেটাৰ বিলাক লাইক কেনেকা মেৰিজ ডিভোর্স তাৰপিছত কি আছে এডপশন ইনহেৰিটেন্স। সো এইবিলাক কি হয় এইবিলাক সিভিল মেটাৰ হয়। সো সিভিল মেটাৰ বিলাকৰ কাৰণে আমাৰ ইণ্ডিয়াত আমি পার্সোনেল ল দেখা পাওঁ। পার্সোনেল ল মানে কি ডিফারেন্ট কমিউনিটিৰ কাৰণে ডিফারেন্ট ল থাকে। যেনেকা পার্সোনেল ল বিলাকৰ ক্ষেত্ৰত আমি দেখা পাওঁ যেনেকা মুছলিমৰ কাৰণে কি আছে মুছলিম পার্সোনেল ল আছে, হিন্দুৰ কাৰণে কি আছে হিন্দু পার্সোনেল ল আছে, তাৰপিছত কি আছে খ্ৰীষ্টিয়ান পার্সোনেল ল আছে, তাৰপিছত আমি দেখা পাওঁ ডিফারেন্ট ট্ৰাইবৰ কাৰণে কি আছে ট্ৰাইবেল কাস্টমাৰী ল বিলাক বেলেগ ট্ৰাইবৰ কাৰণে বেলেগ ট্ৰাইবেল কাস্টমাৰী ল বিলাক আছে। সো আমাৰ ইণ্ডিয়াত যদি চাওঁ আমি ল দুটা ভাগত ভাগ কৰিব পাৰো। এটা হৈছে ক্রিমিনাল মেটাৰ বিলাক। সো ক্রিমিনাল মেটাৰত আমি ইৰেসপেক্টিভ অফ অল ৰিলিজন সব ৰিলিজনৰ কাৰণে আমি ইউনিফর্ম ক্রিমিনাল ল দেখা পাই আছো। গম পাইছা ইউনিফর্ম ল থাকে সব ইৰেসপেক্টিভ অফ ৰিলিজন ৰেস কাষ্ট সব ইউনিফর্ম ল দেখা পাইছো ফর ক্রিমিনাল মেটার। বাট যিখিনি সিভিল মেটার আছে মেৰিজ ডিভোর্স এডপশন ইনহেৰিটেন্স সো এনেকুৱা সিভিল মেটাৰ বিলাকৰ কাৰণে বেলেগ কমিউনিটি বা বেলেগ ৰিলিজনত আমি কি দেখা পাইছো কিছুমান পার্সোনেল ল থাকে যেনেকা মুছলিম পার্সোনেল ল, হিন্দু পার্সোনেল ল, খ্ৰীষ্টিয়ান কাস্টমাৰী ল, ট্ৰাইবেল কাস্টমাৰী ল। সো সব বেলেগ কমিউনিটি বেলেগ ৰিলিজনৰ কাৰণে সিভিল মেটাৰ বিলাক আমি বেলেগ দেখা পাই আছো। সিভিল ল বিলাক বেলেগ থাকে তাক আমি সিম্পলি কি বুলি কওঁ পার্সোনেল ল বুলি কোৱা হয়। সো এতিয়া নিউজত কি আহিছে নিউজত আহিছে ইউনিফর্ম সিভিল কোড ইউসিসি বুলি কোৱা হয়। সো ইউসিসি এনেকুৱা এটা বস্তু যেটো আমাৰ ইণ্ডিয়ান কনস্টিটিউশনতো লিখা আছে ক'ত লিখা আছে আৰ্টিকেল 44ত লিখা আছে DPSP ডাইৰেক্টিভ প্ৰিন্সিপাল অফ
স্টেট পলিসি রাষ্ট্ৰৰ নিৰ্দেশাত্মক নীতিত আৰ্টিকেল 44ত ইউনিফৰ্ম সিভিল কোডৰ কথা লিখা আছে আৰু ইউনিফৰ্ম সিভিল কোড যেটো এটো কমপ্লিট পাৰ্সোনেল লৰ কি হয় এগেইনষ্ট হয় ৰিভাৰ্স হয় অপোজিট হয় মানে ইউনিফৰ্ম সিভিল কোডটো কি হয় পাৰ্সোনেল লৰ ৰিভাৰ্স মানে অপোজিট হয় সো ইউনিফৰ্ম সিভিল কোডৰ থ্ৰু দি কিনে কি কৰা হয় ইউসিসি থ্ৰু দি কিনে কি কৰা হয় সিভিল ম্যাটাৰ বিলাকৰ বেলেগ বেলেগ কমিউনিটি বা বেলেগ বেলেগ ৰিলিজনৰ কাৰণে যিখিনি যে ডিফাৰেন্ট পাৰ্সোনেল ল আছে সো সেই ডিফাৰেন্ট পাৰ্সোনেল ল বিলাকক একলগ কৰি কিনে এটা ইউনিফৰ্ম সিভিল ল বনোৱাকে কি বুলি কোৱা হয় ইউনিফৰ্ম সিভিল কোড বুলি কোৱা হয় সো ইটো ইয়াতে লিখা আছে the uniform civil code refers to common set of law common set of কেনেকা law civil law common set of civil law governing the personal matter so jiman personal matter ase like ki ase marriage divorce adoption inheritance so enaka type or jiman khini personal matter ase ba jikhini civil matter ase so eibilak matter or ketot ami bortoman dekha pai asu beleg community beleg religionor karone beleg personal law ase but uniform civil code ki koribo uniform civil code পার্সোনাল লটোক রিপ্লেস কৰি কেনে এ সেট অফ কমন ল ডেভেলপ কৰিব সকলো কমিউনিটি সকলো ৰিলিজনৰ কাৰণে এটা কমন ল থাকিব আৰু এই কমন লখিনি কিনাকা ল হ'ব সিভিল মেটাৰৰ কমন ল থাকিব কাৰণ অলৰেডি ক্ৰিমিনেল মেটাৰত আমি দেখা পাইছো ইন্ডিপেন্ডেন্সৰ টাইমৰ পৰা যেতিয়া পৰা কনস্টিটিউশনখন এডপ্ট কৰা হৈছে ক্ৰিমিনেল মেটাৰত আমি ইউনিফৰ্মিটি দেখা পাইছো বাট সিভিল মেটাৰ বিলাক বা পাৰ্সোনেল মেটাৰ বিলাকত আমি ডাইভাৰ্সিফিকেশন দেখা পাইছো বেলেগ কমিউনিটি বেলেগ ৰিলিজনৰ কাৰণে বেলেগ ল দেখা পাইছো বাট ইউসিসি আৰ্টিকেল 44 ত থকা ইউসিসি অৰ্থাৎ ইউনিফৰ্ম সিভিল কোডে কি কৰিব পাৰ্সোনেল ল বিলাকক একলগ কৰি কেনে এটা ইউনিফৰ্ম সিভিল কোড বনাব আৰু এই ইউনিফৰ্ম সিভিল ল বিলাকৰ থ্ৰু দি কিনে কি কৰা হ'ব পাৰ্সোনেল যিখিনি মেটাৰ আছে মেৰেজ ডিভোৰ্স এডপশন ইনহেৰিটেন্স গুটেখিনি একেলগে এটা লৰ কোডিফিকেশনত কি কৰা হ'ব গভৰ্ণ কৰা হ'ব সো ইটো আছিল কি ইউনিফৰ্ম সিভিল কোড সো এটা চাও কি পাৰ্সোনেল ল কি হয় so these are the law that apply to a specific group of people based on their religionৰ ওপৰত ভিত্তি কৰি কেনে বেলেগ ল থাকে কাষ্ট হক বা ফেথ গমছা ৰিলিজন কাষ্ট অৰ ফেথ এইবিলাকৰ ওপৰত ভিত্তি কৰি কেনে বেলেগ কমিউনিটিৰ বেলেগ পাৰ্সোনেল ল থাকে সিভিল মেটাৰত বেলেগ কমিউনিটি বেলেগ থাকে যেনেকা কেনেকা পাৰ্সোনেল মেটাৰ বিলাক যেনেকে মেৰেজ এণ্ড ডিভোৰ্স ইনহেৰিটেন্স এণ্ড সাকসেছন এডপশন এণ্ড মেইনটেনেন্স বা গাৰ্ডিয়ানশিপ এইবিলাক কি হয় পাৰ্সোনেল মেটাৰ হয় যাক আমি কি বুলি কওঁ সিভিল মেটাৰ বুলি কওঁ সো এনেকা পাৰ্সোনেল আৰু সিভিল মেটাৰ বিলাকৰ বেলেগ ৰিলিজনৰ কাৰণে বেলেগ কাষ্ট আৰু বেলেগ ফেথৰ কাৰণে আমাৰ ইণ্ডিয়াত কি দেখা পাই আছো বেলেগ পাৰ্সোনেল ল দেখা পাইছো যেনেকা আমি এক্সাম্পল দিলো হিন্দু পাৰ্সোনেল ল মুসলিম পাৰ্সোনেল ল তাৰ পিছত কি দেখা পালো কি আছে ট্ৰাইবেল কাস্টমাৰী ল যেনেকা হিন্দু বিলাকৰ কাৰণে কি আছে হিন্দুজ ইনক্লুডিং শিখ জৈন বুদ্ধিষ্ট আৰ গভৰ্ন বাই দা হিন্দু কোড বিল 1956 হিন্দু কোড বিলৰ আন্ডাৰত কৰা হয় মুসলিম আর লার্জলি গভর্ন বাই দা শরিয়া এপ্লিকেশন এক্ট 1937 সো শরিয়া লর আন্ডাৰত বা মুসলিম পার্সোনেল লর আন্ডাৰত মুসলিমৰ এইখিনি পার্সোনেল ম্যাটার কি কৰা হয় গভৰ্ন কৰা হয় সো বেলেগ ৰিলিজনৰ কাৰণে আমি বেলেগ পার্সোনেল ল দেখা পাইছো বেলেগ সিভিল ল দেখা পাই আছো সো গুটেখিনি এক লগ কৰি কেনে এটা সিভিল ল বনোৱাকে কি বুলি কোৱা হয় ইউনিফৰ্ম সিভিল কোড বুলি কোৱা হয় যাক আমি কমনলি ইউসিসি বুলি কওঁ আৰু আমাৰ অনাৰেবল সিএম হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া এটা ডাঙৰ বা এটা গ্ৰেটেষ্ট ইনিচিয়েটিভ লবলৈ আৰম্ভ কৰি আছে যে গুটেখিনি পাৰ্সোনেল লক ৰিপিল কৰি কেনে তেখেতে ইউনিফৰ্ম সিভিল কোড আমাৰ অসমতে স্টাৰ্ট কৰিব বিচাৰি আছে আৰু তাতে তেখেতে কোনটো কমিউনিটিক এক্সক্লুড কৰিছে ট্ৰাইবেল কমিউনিটি ট্ৰাইবেল খিনি বাদ দি কেনে আমাৰ যিখিনি ট্ৰাইবেল মানুহ আছে ইন্ডিজিনিয়াস যিখিনি ট্ৰাইবেল আছে সেই ট্ৰাইবেল খিনি বাদ দি কেনে ট্ৰাইবেল কাস্টমাৰী ল বাদ দি কেনে কাৰণ ট্ৰাইবেল কাস্টমাৰী ল বিলাকো কি হয় ওয়ান টাইপ অফ পাৰ্সোনেল ল হয় সো ট্ৰাইবেল কাস্টমাৰী ল খিনি বাদ দি কেনে বাকি যিখিনি ৰিলিজিয়াস যিখিনি পাৰ্সোনেল ল আছে গুটেখিনি ৰিলিজিয়াস পাৰ্সোনেল ল কোডিফাই কৰি কেনে এটা ইউনিফৰ্ম সিভিল ল বনোৱা হ'ব অসমত ইমপ্লিমেন্টেশন কৰাৰ কথা আমাৰ সিএম ডাঙৰীয়া অলৰেডি এনাউন্স কৰিলে সো এতিয়া চাও আমি কি পাৰ্সোনেল ল যিখিনি আছে পাৰ্সোনেল ল বিলাকক আকৌ দুটা ভাগত ভাগ কৰিব পাৰো পাৰ্সোনেল যিখিনি ল আছে পাৰ্সোনেল ল অলসো ক্লাসিফাইড ইনটু টু টাইপ এটা হৈছে কোডিফাইড পাৰ্সোনেল ল আৰু এটা কি আছে আনকোডিফাইড কিছুমান কোডিফাইড হয় আৰু কিছুমান কি হয় আনকোডিফাইড পাৰ্সোনেল ল সো কোডিফাইড পাৰ্সোনেল ল বিলাক কি হয় some personal law were codified under statutory law আৰু uncodified বিলাক কি হয় they were not codified no কোনো codification নাই কোনো systematic নাই মানে যেটো চলি আছে based on কি religious scripture মানে completely based on মানে এটো কি হ'ব completely based on religious texts and scriptures so
সো ৰিলিজিয়াছ টেক্সট আৰু স্ক্ৰিপচাৰ মতে কমপ্লিটলি বেজ হৈ কিনে যিখিনি পাৰ্চনেল ল আছে উইথাউট কডিফিকেশ্যন সেইবিলাকক আনকডিফাইড পাৰ্চনেল ল বুলি কোৱা হয় আৰু কিছুমান আমি পাৰ্চনেল ল আছে যিখিনি কডিফাই পাওঁ এইবিলাক কি হয় ষ্টেটুটৰী লৰ লগত কি আছে প্ৰপাৰ এটা কডিফিকেশ্যন দিয়া আছে বাট দে আৰ অলছ' বেছড অন সাম স্ক্ৰিপচাৰবিলাকৰ ওপৰতে বেছ কৰি কিনে কি কৰা হয় স্ক্ৰিপচাৰ বেছ কডিফিকেশ্যন কৰা হয় স্ক্ৰিপচাৰ বেছ কডিফিকেশ্যন কৰা হয় সো তাৰে এটা ডাঙৰ এক্সাম্পল কি আছে হিন্দু কোড বিল সো হিন্দু পাৰ্চনেল ল যিটো আছে এইটো কডিফাইড পাৰ্চনেল হয় হিন্দু কোড বা হিন্দু পাৰ্চনেল ল যিটো 1956ত আহিছিল যে হিন্দু কোড বিল বা হিন্দু পাৰ্চনেল ল যিটো 1956ত আহিছিল আৰু এইটো কোনে বনাইছিল আমাৰ B.R. আম্বেদকাৰে বনাইছিল হিন্দু শিখ বুদ্ধিষ্ট জৈন যিমানখিনি আছে হিন্দু চেক্ট যিমানখিনি আছে আমাৰ ইণ্ডিয়াত গোটেইখিনি কমন কৰি কেনে তেখেতে হিন্দু কোড বিল বা হিন্দু পাৰ্চনেল ল 1956ত পাছ হয় গোটেইকেইটা এই চিৰিজ অফ কোড আছিল গোটেইখিনি তেখেতে পাছ কৰিছিল যিটো টাইমত আমি দেখা পাইছিলোঁ B.R. আম্বেদকাৰৰ যেতিয়া হিন্দু কোড তেখেতে বনাই আছিল ইমপ্লিমেণ্টেশ্যন কৰি আছিল গোটেই প্ৰচেছিঙৰ টাইমত B.R. আম্বেদকাৰৰ এগেইনষ্টত বহুত মানুহে প্ৰটেষ্টো কৰিছিল হিন্দু মহাসভাই সেইটো টাইমত প্ৰটেষ্টো কৰিছিল ইভেন B.R. আম্বেদকাৰৰ ষ্টেচু মানে পুতলিকাবিলাক কি কৰিছিল জ্বলাই দিয়া হৈছিল ৰাষ্ট্ৰপতি ভৱনৰ সন্মুখত হিন্দু মহাসভাই এইখিনি কৰিছিল চ' আমি গম পাওঁ যে কডিফাইড পাৰ্চনেল লবিলাক দুটা ধৰণৰ থাকে এটা হৈছে কডিফাইড পাৰ্চনেল ল আৰু এটা হৈছে আনকডিফাইড চ' কিছুমান পাৰ্চনেল ল আমি দেখা পাওঁ ষ্টেটুটৰী লৰ আণ্ডাৰত কি কৰা হয় কডিফাই কৰা হয় চিষ্টেমেটিকবিলাকে কডিফিকেশ্যন কৰা হয় আৰু এই কডিফিকেশ্যন কেনেকৈ কৰা হয় বেছড অন স্ক্ৰিপচাৰ যিখিনি ৰিলিজিয়াছ স্ক্ৰিপচাৰ আছে টেক্সট আছে তাৰ পৰা বেছ কৰি কিনে সেই পাৰ্চনেল লবিলাক কডিফিকেশ্যন কৰা হয় যেনেকৈ হিন্দু কোড বিলৰ কথা কৈ আছোঁ আৰু কিছুমান আছে কি আনকডিফাইড মানে কি দে আৰ নট কমপ্লিট মানে কডিফাই কৰা নাই কোনো ষ্টেটুটৰী ল নাই চিষ্টেমেটিক কোনো ল নাই চ' দে আৰ কমপ্লিটলি বেছড অন ৰিলিজিয়াছ টেক্সট এণ্ড স্ক্ৰিপচাৰ আৰু তেনেকুৱা পাৰ্চনেল লবিলাক কমপ্লিটলি ৰিলিজিয়াছ টেক্সট আৰু ৰিলিজিয়াছ স্ক্ৰিপচাৰবিলাকৰ ওপৰত বেছ কৰি কিনে বনোৱা হয় তাৰে এটা ডাঙৰ এক্সাম্পল কি হয় শৰিয়ত ল অফ মুছলিমসকলৰ যিটো যে শৰিয়ত ল আছে চ' ইটছ এ আনকডিফাইড পাৰ্চনেল ল হয় চ' আমি অলৰেডি বুজি পালোঁ যে পাৰ্চনেল ল কি হয় পাৰ্চনেল লবিলাক এনেকুৱা ল হয় যিখিনি পাৰ্চনেল মেটাৰ আছে যিখিনি চিভিল মেটাৰ আছে যেনেকৈ মেৰেজ ডিভ'ৰ্চ ইনহেৰিটেঞ্চ এডপশ্যন গাৰ্জেনশ্বিপ চ' এনেকুৱা পাৰ্চনেল মেটাৰবিলাকত বা এনেকুৱা চিভিল মেটাৰবিলাকত বেলেগ ৰিলিজন বা বেলেগ কাষ্টৰ বেলেগ পাৰ্চনেল ল থাকে তাক আমি কি বুলি কওঁ পাৰ্চনেল ল বুলি কওঁ যেনেকৈ মুছলিমৰ কাৰণে কি আছে মুছলিম পাৰ্চনেল হিন্দু পাৰ্চনেল ল খ্ৰীষ্টান কাষ্টমাৰী ল খ্ৰীষ্টান ল তাৰপিছত কি আছে ট্ৰাইবেল কাষ্টমাৰী ল চবৰ কাৰণে বেলেগ ল আছে চ' সেই পাৰ্চনেল লবিলাকক একলগ কৰি কেনে এটা ইউনিফৰ্ম চিভিল ল ষ্টাৰ্ট কৰাকে কি বুলি কোৱা হয় ইউনিফৰ্ম চিভিল কোড বুলি কোৱা হয় আৰু পাৰ্চনেল ল আমি বেচিকেলি দুটা টাইপৰ দেখা পাওঁ এটা হৈছে কডিফাইড যিখিনি অলৰেডি কডিফিকেশ্যন কৰা হৈছে পাৰ্লিয়ামেণ্টাৰী লৰ থ্ৰু দি কেনে বা পাৰ্লিয়ামেণ্টৰ থ্ৰু দি কেনে তেনেকুৱা পাৰ্চনেল লবিলাকক স্ক্ৰিপচাৰ আৰু ৰিলিজিয়াছ টেক্সটৰ ওপৰত বেছ কৰি কেনে কডিফিকেশ্যন কৰা হৈছে যেনেকৈ হিন্দু কোডৰ কথা কওঁ হিন্দু কোড ল বা হিন্দু পাৰ্চনেল লৰ কথা কওঁ 1956ত যিটো আহিছিল Similarly, uncodified কিছুমান পাৰ্চনেল ল আছে দে আৰ কমপ্লিটলি বেছড অন ৰিলিজিয়াছ স্ক্ৰিপচাৰৰ ওপৰত বেছ কৰি কেনে আনকডিফাইড চিষ্টেমত কোনো চিষ্টেমেটিক কডিফিকেশ্যন নাই চলি আছে চ' এনেকুৱা কি পাওঁ আমি শৰিয়ত ল অফ মুছলিমসকলৰ যিটো ল আছে মুছলিম পাৰ্চনেল ল চ' দিছ আৰ আনকডিফাইড পাৰ্চনেল ল চ' এতিয়া চাওঁ আমি কি কনষ্টিটিউশ্যনেল প্ৰভিজন চাওঁ ইউচিচি ক'ত লিখা আছে চ' ইউচিচি ইজ ৰুটেড ইন আৰ্টিকেল 44 অফ দ্য ইণ্ডিয়ান কনষ্টিটিউশ্যন লোকেটেড ইন পাৰ্ট 4 ডাইৰেক্টিভ প্ৰিন্সিপাল অফ ষ্টেট পলিচি ৰাষ্ট্ৰৰ নিৰ্দেশাত্মক নীতিক বা DPSPৰ আণ্ডাৰত ইণ্ডিয়ান কনষ্টিটিউশ্যনৰ আৰ্টিকেল 44ত কাৰ কথা লিখা আছে ইউনিফৰ্ম চিভিল কোডৰ কথা লিখা আছে চ' আৰ্টিকেল 44ত কি লিখা আছে দ্য ষ্টেট শ্বেল এণ্ডভাৰ টু secure for the citizens a uniform civil code throughout the territory of India. So article 44 by uniform civil code to Indian constitution likha ase je কি কৰিব পাৰে ষ্টেট মানে আমি গম পাওঁ আৰ্টিকেল 12 বা আৰ্টিকেল 36 যে ষ্টেট আছে চ' সেই ষ্টেটে কি কৰিব পাৰে গোটেই ইণ্ডিয়ান টেৰিটৰীৰ ভিতৰত থকা যিমান কমিউনিটি আছে যিমান ৰিলিজন আছে সকলো কমিউনিটি সকলো ৰিলিজনৰ কাৰণে এটা ইউনিফৰ্ম চিভিল কোড বনাব বুলি বা আমি যাক ইউচিচি বনাব পাৰে সেই বনোৱাৰ দায়িত্বটো আৰ্টিকেল 44 এ ষ্টেটক দি দিয়ে যে ষ্টেটে কি কৰিব পাৰে ষ্টেট মানে আৰ্টিকেল 12 আমি সকলোৱে গম পাওঁ আৰ্টিকেল 12 কি হয় দ্য ডেফিনেশ্যন অফ ষ্টেট চ' আৰ্টিকেল 12 ত থকা যিখিনি ষ্টেট আছে সেই ষ্টেটক অথৰিটি দিয়ে আমাৰ ইণ্ডিয়ান কনষ্টিটিউশ্যনে আণ্ডাৰ আৰ্টিকেল 44 the authority to ki dia state e gutei India jimankhini citizens ase irrespective of their caste religion faith sab community karone eta uniform civil law banabo jak ami ki boli ko civil code boli ko ba UCC boli ko so UCC bonwar daitto to Indian constitution e under article 44 kak di dile state of daitto to di dile but this article 44 is non justiciable karon ami gom pao DPSP directive principle of state policy eta ki hoy non justiciable hoy karon DPS UCC
লৈ কিনে ইউনিফৰ্ম সিভিল কোড লৈ কিনে আমি কোৰ্টৰ ওচৰত যাব নোৱাৰোঁ আনলাইক ফাণ্ডামেণ্টেল ৰাইট আমি গম পাওঁ ফাণ্ডামেণ্টেল ৰাইট আৰ জাষ্টিচেবল আমি কোৰ্টত যাব পাৰোঁ কিন্তু DPSP লৈ কিনে আমি কোৰ্টত যাব নোৱাৰোঁ কোনোবাই UCC ইমপ্লিমেণ্ট কৰিছে ভালে কথা UCC ইমপ্লিমেণ্ট কৰিছে চ' UCC ইমপ্লিমেণ্ট কৰাক লৈ কিনে আমি সুপ্ৰিম কোৰ্টৰ ওচৰত যাব নোৱাৰোঁ বা কোনোবাই UCC ইমপ্লিমেণ্ট কৰা নাই কোনোবাই ষ্টেটে UCC ইমপ্লিমেণ্ট কৰা নাই সেই ষ্টেটৰ বিৰুদ্ধে UCC কিয় ইমপ্লিমেণ্ট কৰা নাই বুলি কিনে UCC গ্ৰাউণ্ড কৰি কিনে আমি সুপ্ৰিম কোৰ্ট বা হাইকোৰ্টত যাব নোৱাৰোঁ চ' UCC অৰ্থাৎ ডাইৰেক্টিভ প্ৰিন্সিপাল অফ ষ্টেট পলিচি আৰ নন জাষ্টিচেবল এইখিনি আমি গম পাওঁ লেজিসলেটিভ চাওঁ NTO 5 অফ কনকাৰেণ্ট লিষ্ট আৰু ইউনিফৰ্ম সিভিল কোড যিটো সিভিল মেটাৰবিলাক ক'ত আছে কনকাৰেণ্ট লিষ্টত আছে আমি গম পাওঁ ন 7 শিডিউলত কি আছে তিনিটা লিষ্টৰ কথা লিখা আছে এটা হৈছে ইউনিয়ন লিষ্ট এটা হৈছে কনকাৰেণ্ট লিষ্ট আৰু এটা কি আছে ষ্টেট লিষ্ট য'ত কনকাৰেণ্ট লিষ্টৰ পাৱাৰটো কাৰ ওচৰত থাকে চেণ্টাৰ আৰু ষ্টেট দুইটা গভৰ্ণমেণ্টৰ ওচৰত থাকে আৰু প্ৰিভিলেজটো কাক বেছি দিয়া হয় চেণ্টাৰত প্ৰিভিলেজ দিয়া হয় আণ্ডাৰ দ্য ডক্ট্ৰিন অফ হাৰমনিয়াছ কনষ্ট্ৰাকশ্যন চ' এইখিনি আমি গম পাওঁ কনষ্টিটিউশ্যনৰ কথা লিখা আছে চ' ইভলিউশ্যন অফ UCC ইন নেশ্যনেল এণ্ড আছাম নেশ্যনেল পাৰ্চপেক্টিভত চাওঁ যে UCCৰ কেনেকৈ ইভলিউশ্যন হৈছে চ' UCC আজি অহা নাই বহুত আগৰ পৰা সুপ্ৰিম কোৰ্টে হওক বা আমাৰ ইণ্ডিয়ান পাৰ্লিয়ামেণ্টে UCCক ইমপ্লিমেণ্টেশ্যন কৰাৰ কাৰণে অলৰেডি তাৰ বিগিনিংটো আৰম্ভ হৈ গৈছে বহুত আগৰ পৰা আৰম্ভ হৈছে যে UCC ইউনিফৰ্ম সিভিল কোড আমি কেনেকৈ ষ্টাৰ্ট কৰিব লাগে তাৰ বিগিনিংটো বহুত আগৰ পৰা আৰম্ভ কৰিছে আৰু তাৰ ইনিচিয়েল যিটো যে চেৰিমনি যিটো মানে ইনিচিয়েল ষ্টাৰ্টিংটো কৰিছে আমাৰ সুপ্ৰিম কোৰ্টৰ দ্বাৰা আৰম্ভ হয় সেই চিষ্টেমটো চ' নেশ্যনেল ইভলিউশ্যন চাওঁ প্ৰি ইণ্ডিপেণ্ডেঞ্চ যেতিয়া ব্ৰিটিছ টাইম চলি আছিল ব্ৰিটিছ টাইমত এটা প্ৰি ইণ্ডিপেণ্ডেঞ্চ পিৰিয়ড অৰ দ্য কলনিয়েল পিৰিয়ডত এটা ৰিপৰ্ট আহিছিল লেক্স লুচিৰ ৰিপৰ্ট 1840 আহিছিল ৰিপৰ্টটো আৰু এই ৰিপৰ্টত কি লিখা আছিল সাজেষ্টেড ইউনিফৰ্মিটি ইন ইণ্ডিয়ান ল বাট ৰিকমেণ্ডেড কিপিং পাৰ্চনেল ল অফ হিন্দু এণ্ড মুছলিম আউটছাইড চ' লেক্স যিটো ৰিপৰ্ট লেক্স লচিৰ যিটো ৰিপৰ্ট আহিছিল 1840 সেই ৰিপৰ্টতে কোৱা হৈছিল এটা প্ৰি কলনিয়েল ৰিপৰ্ট আছিল ব্ৰিটিছ টাইমত অহা এটা ৰিপৰ্ট সেই ৰিপৰ্টে কি কৈছে যে ইণ্ডিয়ান যিমানখিনি ল আছে সেই লবিলাকৰ মাজত কি আহিব লাগে ইউনিফৰ্মিটি আহিব লাগে যিমান কাষ্ট যিমান ৰিলিজন যিমান কি আছে ট্ৰাইব আছে চবৰ মাজত কি হ'ব লাগে চিভিল মেটাৰ হওক বা ক্ৰিমিনেল মেটাৰ হওক সকলোৰ মাজত কি আহিব লাগে এটা ইউনিফৰ্মিটি আহিব লাগে ইউনিফৰ্ম লৰ কথা লেক্স লচি ৰিপৰ্টে সেইটো টাইমত কি কৈছিল ছাজেষ্ট কৰিছিল বাট সেইটো টাইমত ইমপ্লিমেণ্টো হোৱা নাই সেই ৰিপৰ্টটো বাট সেই লেক্স লচি যিটো ৰিপৰ্ট আছিল সেই ৰিপৰ্টটোৱে কি কৈছে যে হিন্দু আৰু মুছলিম পাৰ্চনেল লটো কি কৰিব লাগে ইউনিফৰ্ম লৰ পৰা অলপ আউট ৰাখিব লাগে হিন্দুৰ কাৰণে পাৰ্চনেল ল থাকিব লাগে প্লাছ মুছলিমৰ কাৰণে কি থাকিব লাগে পাৰ্চনেল ল থাকিব লাগে কাৰণ আমি গম পাওঁ ব্ৰিটিছৰ এটা চবতকৈ ডাঙৰ ব্ৰিটিছে 200 বছৰ যে ৰাজত্ব কৰিছিল সেইটো টাইমত ব্ৰিটিছৰ চবতকৈ ডাঙৰ এটা আহিলা আছিল বা অস্ত্ৰ আছিল যিটো আছিল কি ডিভাইড এণ্ড ৰুল পলিচি যিটো বৰ্তমানলৈকে আমাৰ ইণ্ডিয়াত পলিটিকেল চিষ্টেমত চলি আছে সেই ডিভাইড এণ্ড ৰুল পলিচিৰ আণ্ডাৰত ব্ৰিটিছে লেক্স লচি যিটো ৰিপৰ্ট ছাবমিট কৰিছিল সেই ৰিপৰ্টতে কৈছিল যে থ্ৰু আউট দ্য ইণ্ডিয়াত যিমান চিটিজেনছ আছে চব চিটিজেনছৰ কাৰণে ইউনিফৰ্ম চিভিল ল আহিব লাগে বাট হিন্দু আৰু মুছলিমৰ কাৰণে পাৰ্চনেল ল থাকিব লাগে কাৰণ হিন্দু আৰু মুছলিমৰ নামত সিহঁতে ডিভাইড এণ্ড ৰুল পলিটিক্স যাতে খেলিব পাৰে সেইটো আছিল মেইন এজেণ্ডাটো আছিল তাৰপিছত দেখা পাওঁ প্ৰি ইণ্ডিপেণ্ডেঞ্চ বা পোষ্ট ইণ্ডিপেণ্ডেঞ্চৰ টাইমত দেখা পাওঁ 1950ত আমি দেখা পাওঁ হিন্দু কোড বিল আহে হিন্দু কোড বিল চ' ডক্টৰ B.R. আম্বেদকাৰ ফেচ ছিগনিফিকেণ্ট ৰেজিষ্টেঞ্চ ৱাইল ট্ৰাইং টু কডিফাইং হিন্দু ল চ' আমাৰ যিখিনি হিন্দু ৰিলিজন আছে বেচিকেলি যিটো যে হিন্দুইজম বেদিক ৰিলিজনৰ পৰা ডেভেলপ হোৱা যিটো হিন্দুইজম ডিউৰিং দ্য টাইম অফ লেটাৰ এনচিয়েণ্ট টাইম আদি শংকৰাচাৰ্যই যিটো হিন্দুইজমক নতুনকৈ এটা ৰিফৰ্ম দিছিল বেদান্ত ৰিফৰ্মিষ্ট আছিল আদি শংকৰাচাৰ্য সেই হিন্দু লখিনিক আৰু হিন্দুৰ যিখিনি ছেক্ট আছে যেনেকৈ বুদ্ধিজম হওক জৈনিজম হওক শিখ ৰিলিজন হওক গোটেইখিনিক লগাই কেনে B.R. আম্বেদকাৰে ট্ৰাই কৰিছিল যে তেখেতে যে হিন্দুসকলৰ কাৰণে এটা কডিফাইড হিন্দু ল থাকক এটা পাৰ্চনেল হিন্দু ল থাকক গম পাইছে বস্তুটো যে যিমানখিনি হিন্দু ছেক্ট আছে এক্সেপ্ট খ্ৰীষ্টান মুছলিম এণ্ড আদাৰ যিখিনি যে ৱেষ্টাৰ্ণ ৰিলিজন আছে সেই ৰিলিজনখিনি বাদ দি কেনে আমাৰ ইণ্ডিয়াত থকা হিন্দু আৰু হিন্দু ৰিলিজনৰ যিখিনি ছেক্ট আছে সেইখিনিৰ কাৰণে এটা ইউনিফৰ্ম ল বনাবৰ কাৰণে তেখেতে 1950ত এটা ল লৈ আহিছিল যাৰ নাম আছিল কি হিন্দু ল বা হিন্দু কোড বিল বুলি কোৱা আছিল বাট B.R. আম্বেদকাৰে সেই ইউনিফৰ্মিটি হিন্দু বা হিন্দুৰ যিখিনি ছেক্ট আছিল সেই ছেক্টসকলৰ বা হিন্দু ৰিলিজনৰ কাৰণে এটা কডিফাইং হিন্দু ল যেতিয়া লৈ আহিছিল সেইটো টাইমত B.R. আম্বেদকাৰে অপজিশ্যন পাৰ্টিৰ পৰা বা বহুত অৰ্থডক্স বা কনজাৰভেটিভ গ্ৰুপৰ পৰা তেখেতে কি পাইছিল অপজিশ্যন মানে বিৰোধ পাইছিল যেনেকৈ হিন্দু মহাসভা সেইটো টাইমত বা ৰাষ্ট্ৰীয় স্বয়ংসেৱক হওক চ' তেনেকুৱা অৰ্গেনাইজেশ্যনবিলাকে কি কৰিছিল ডক্টৰ B.R. আম্বেদকাৰৰ এই ইনিচিয়েটিভটোক বহুত অপোজ কৰিছিল ইভেন ডক্টৰ শ্যামা প্ৰসাদ মুখাৰ্জীয়ে ডক্টৰ B.R. আম্বেদকাৰৰ পুতলিকা পৰ্যন্ত দাহ কৰিছিল 1950ত গম পাইছে বস্তুটো চ' বাট সেইটো টাইমত কি হয় হিন্দু কোড বিল লৈ অহাৰ কথা ডক্টৰ B.R. আম্বেদকাৰে কৈছে আৰু ইভেন ডক্টৰ B.R. আম্বেদকাৰে বেছড অন দিছ
অপজিশ্যন এই যে অপজিশ্যনে তেখেতক অপোজ কৰি আছিল বা তেখেতৰ যে পুতলিকাবিলাক দাহ কৰি আছিল তাৰ কাৰণে বি আৰ আম্বেদকাৰে নিজে ল মিনিষ্ট্ৰীৰ পৰা পদত্যাগ কৰিব লগা হৈছিল 1952 অন দিছ ৰিজন সো মনত ৰাখিবা ডক্টৰ বি আৰ আম্বেদকাৰে 1950ত কি লৈ আহে হিন্দু কোডিফাইং লটা মানে যিমানখিনি হিন্দু ৰিলিজন আছে বা হিন্দুৰ যিখিনি সেক্ট আছে গোটেইখিনিক লৈ কিনে এটা ইউনিফৰ্ম হিন্দু ল লৈ আহিছিল তেখেতে লিডিং টু দ্য ইভেঞ্চুৱেল পাছেজ অফ 4 সেপাৰেট Act in 1950s আৰু 1950s আমি দেখা পাওঁ চাৰিটা সেপাৰেট হিন্দু কোড এক্ট পাছ হয় বা হিন্দু ল পাছ হয় হিন্দুৰ কাৰণে সেপাৰেট বুদ্ধিজমৰ কাৰণে সেপাৰেট জৈনিজমৰ কাৰণে সেপাৰেট আৰু শিখ ৰিলিজনৰ শিখ ধৰ্মৰ কাৰণে সেপাৰেট ল এটা আহে চাৰিটা হিন্দু ল পাছ হয় 1950sত কাৰ পৰা আহে ডক্টৰ বি আৰ আম্বেদকাৰৰ এই ইনিচিয়েটিভটোৰ পৰা বা এই বিগিনিংৰ পৰা এই হিন্দু কোড বিলখিনি আহে বা হিন্দু এক্টখিনি আহে চাৰিটা হিন্দু এক্ট আহে 1950ত তাৰপিছত আহি যায় 1985ত এটা কেছ আহিছিল আমি গম পাওঁ শাহ বানু কেছ ৰিলেটেড টু দ্য মুছলিম ওমেনৰ বিলাকৰ ডিগনিটিৰ কাৰণে কাৰণ আমি এটা চিনেমা চাইছোঁ হক চিনেমা চাইছোঁ ন ইয়ামি গৌতমৰ হক চিনেমাটো সো সেই হক চিনেমাটো কোনটোৰ ওপৰত শাহ বানু যিটো কেছ আছিল সেই কেছৰ ওপৰত বেছ কৰি কিনে ৰিচেণ্টলি বলিউডে চিনেমা এটা বনালে বহুত ভাল চিনেমা চাবা কিমান আৰু চাইয়াৰা চাবা সো শাহ বানু কেছটো আছিল 1985ত আৰু তাতে সুপ্ৰিম কোৰ্ট ফাৰ্ষ্ট ষ্ট্ৰংলি ৰিকমেণ্ডেড ইউচিচি টু এনশ্যোৰ মেইনটেনেন্স ৰাইট ফৰ ডাইভৰ্ছ ওমেন সো যিখিনি ডিভৰ্ছ ওমেন আছে গম পাইছা যিখিনি ওমেনৰ কি হয় ডিভৰ্ছ হয় সেই ডিভৰ্ছ ওমেনৰ মেইনটেনেন্সৰ কাৰণে বা সেই ডিভৰ্ছ ওমেনৰ ডিগনিটি আৰু ৰাইটছৰ কাৰণে সুপ্ৰিম কোৰ্টে ফৰ দ্য ফাৰ্ষ্ট টাইম কি কয় ইউচিচি ইমপ্লিমেণ্টেশ্যনৰ কথা ঘোষণা কৰে 1985ত আণ্ডাৰ দ্য শাহ বানু কেছ মনত ৰাখিবা শাহ বানু কেছ ইজ দ্য বিগিনিং অফ ইউচিচি ইমপ্লিমেণ্টেশ্যন ইন আৱাৰ ইণ্ডিয়া থ্ৰু জুডিচিয়াৰীৰ থ্ৰু দি কিনে ইণ্ডিয়াত ইউচিচি ইমপ্লিমেণ্টেশ্যনৰ কৰাৰ বিগিনিংটো আৰম্ভ হয় শাহ বানু কেছ সেইকাৰণে বলিউডে ৰিচেণ্টলি চিনেমাটো বনালে হক চিনেমা যোনে চোৱা নাই চাবা চিনেমাটো বহুত ভাল চ' শাহ বানু কেছ 1985ত আহে সুপ্ৰিম কোৰ্ট ফাৰ্ষ্ট ষ্ট্ৰংলি ৰিকমেণ্ডেড ইউচিচি টু এনশ্যোৰ মেইনটেনেন্স ৰাইট ফৰ ডিভৰ্ছ ওমেন চ' যিখিনি ডিভৰ্ছ ওমেন আছে যিখিনি মহিলাৰ কিয় বিবাহ বিচ্ছিন্ন হয় চ' তেনেকুৱা মহিলাসকলৰ মেইনটেনেন্সৰ কাৰণে সিহঁতৰ ডিগনিটিৰ কাৰণে সুপ্ৰিম কোৰ্টে ফৰ দ্য ফাৰ্ষ্ট টাইম কৈছে যে পাৰ্চনেল যিখিনি ল আছে এইবিলাক যাওক মতলব নাই সেইবিলাক আমি ইউচিচি ইমপ্লিমেণ্টেশ্যন কৰিব লাগে ওমেনছৰ ৰাইট বা ডিভৰ্ছ ওমেনৰ ৰাইটছৰ কাৰণে আমি ইউচিচি ইমপ্লিমেণ্টেশ্যনৰ কৰা কথা সুপ্ৰিম কোৰ্টে কি কৰে ৰিকমেণ্ড কৰে তাৰপিছত এইটো ইমপ্লিমেণ্টেশ্যন হোৱা নাই ৰাজীৱ গান্ধী গভৰ্ণমেণ্টে সেইটো ইমপ্লিমেণ্টেশ্যন কৰিব পৰা নাই যিটো ৰাজীৱ গান্ধী গভৰ্ণমেণ্টৰ কাৰণে এটা ডাঙৰ ড্ৰবেক আছিল ইভেন ৰাজীৱ গান্ধী গভৰ্ণমেণ্টৰ এজন মিনিষ্টাৰ আছিল মহম্মদ তাৰিক বুলি কেনে বৰ্তমান তেখেত আই থিংক বিহাৰৰ গভৰ্ণৰ হয় চ' সেই মিনিষ্টাৰজনেও কি কৈছিল ৰিজাইন কৰি দিছিল কাৰণ ৰাজীৱ গান্ধীয়ে সেই বস্তুটো ইমপ্লিমেণ্টেশ্যন কৰিব পৰা নাছিল কাৰণ বহুত মুছলিম যিখিনি অৰ্থডক্স যিখিনি গ্ৰুপ আছিল যেনেকৈ মুছলিম পাৰ্চনেল বৰ্ড হওক চ' এনেকুৱা বৰ্ডবিলাকে কি কৰি আছিল অপ'জ কৰি আছিল মহিলাক কিয় আমি ইমান ডিগনিটি দিম মেইনটেনেন্সৰ কথা কিয় আহি যাব চ' এইবিলাক লৈ কিনে বহুত কণ্ট্ৰভাৰ্চি আছিল গম পাইছা কাৰণ গম পাওঁ আমি ৰিলিজিয়াছ যিখিনি গুৰু আছে ৰিলিজিয়াছ যিখিনি আমাৰ পুৰোহিত আছে বা ধৰ্মৰ যিখিনি ঠিকাদাৰ আছে সেই ধৰ্মৰ ঠিকাদাৰবিলাকে নিজৰ সুপ্ৰিমেচি কেতিয়াও তলত নামিব নিদিয়ে ছ'চাইটিখিনি ধ্বংস কৰাৰ সিহঁতে এটা পয়জনাছ কাৰ্ল মাৰ্ক্সে এটা বস্তু কৈছে ন ৰিলিজিয়াছ ইজ দ্য অপিয়াম টু ডেষ্ট্ৰয় দ্য লৱাৰ ক্লাছ বা ছাপ্ৰেছ দ্য লৱাৰ ক্লাছ চ' সেই বস্তুটো সিহঁতে কৰি আছে ছাপ্ৰেছ কৰিব বিচাৰি আছে কাৰণ মহিলাসকলক বা ওমেনসকলক আমি হিষ্টৰিকেল পিৰিয়ডৰ পৰা দেখা পাই আছোঁ এনচিয়েণ্ট হিষ্ট্ৰীৰ পৰা দেখা পাইছোঁ লাগিলে যি ধৰ্ম খ্ৰীষ্টান হওক মুছলিম হওক হিন্দু হওক শিখ ধৰ্ম যি ধৰ্ম হওক মহিলাসকলক এজ এ এগ্ৰিমেণ্ট বা এজ এ টুল ইকনমিক টুল হিচাপে চবেই ইউজ কৰি আছে ফিজিকেল টুল হিচাপে ইউজ কৰিছিল মহিলাসকলক কেতিয়াও আপলিফ্ট কৰিব বিচৰা নাছিল আৰু ধৰ্মৰ ঠিকাদাৰবিলাকে কি কৰিছিল মহিলাসকলক সদায় সমাজত ছাপ্ৰেছ কৰিব বিচাৰিছিল চ' সুপ্ৰিম কোৰ্টে ক'লে কি পাৰ্চনেল ল'বিলাক যাওক কাৰণ পাৰ্চনেল ল'বিলাকে কি কৰি আছে আমাৰ যিখিনি ভাৰ্নাৰেবল ছেকশ্যন অফ দ্য ছ'চাইটি যিখিনি ছ'চাইটিত এতিয়াও ভাৰ্নাৰেবল হৈ আছে সেই ভাৰ্নাৰেবল ছেকশ্যন অফ দ্য ছ'চাইটিক পাৰ্চনেল ল'বিলাকে এতিয়াও এক্সপ্লইট কৰি আছে পাৰ্চনেল ল'ৰ থ্ৰু দি কিনে ৰিলিজিয়নৰ নামত ভাৰ্নাৰেবল যিখিনি ছেকশ্যন আছে ভাৰ্নাৰেবল যিখিনি মানুহ আছে সেই মানুহবিলাকক পাৰ্চনেল ল'ৰ নামত কি কৰা হৈ আছে এক্সপ্লইটেশ্যন কৰা হৈছে শোষণ কৰা হৈছে চ' সেই ভাৰ্নাৰেবল যিখিনি ছেকশ্যন আছে সিহঁতক আমি প্ৰপাৰ ৰাইট প্ৰপাৰ ডিগনিটি দিবৰ কাৰণে আমি ইউচিচি ইমপ্লিমেণ্টেশ্যন কৰিব লাগে বুলি শাহ বানু কেছত সুপ্ৰিম কোৰ্টে এনাউন্স কৰিলে বা ৰিকমেণ্ড কৰিলে চ' দ্য বিগিনিং অফ ইউচিচি ইমপ্লিমেণ্টেশ্যন থ্ৰু দ্য শাহ বানু কেছ Uttarakhand 2024 দেখা পাওঁ became the first state to pass implementation of modern UCC 2024 Uttarakhand become the Indiaৰ প্ৰথমটো ষ্টেট যিটো ষ্টেটে UCC ইমপ্লিমেণ্টেশ্যন কৰিলে আৰু যদি আমাৰ অসমত UCC ইমপ্লিমেণ্টেশ্যন হৈ যায় তেতিয়াহ'লে আসাম become the second state যোনে UCC ইমপ্লিমেণ্টেশ্যন কৰিব চ' আৰু এটা বস্তু ইয়াতে মনত ৰাখিবা উত্তৰাখণ্ডে যিটো UCC ইমপ্লিমেণ্টেশ্যন কৰিছে সেই UCCটো কি আছিল অনলি ৰিলিজিয়াছ বেছত আছিল চ' তাৰ সেই UCCৰ পৰা কি কৰা হৈছে কাষ্টক এক্সক্লুড কৰি ৰখা হৈছে কাষ্ট নহয়
ট্ৰাইবক এক্সক্লুড কৰি ৰখা হৈছে মানে ট্ৰাইবৰ যিখিনি পাৰ্চনেল ল আছে সেই পাৰ্চনেল লবিলাক ইউচিচিৰ পৰা এক্সক্লুড কৰি ৰখা হৈছে যে যিটো ইউচিচি ইউনিফৰ্ম চিভিল কোডটো অনলি ৰিলিজিয়াছ মেটাৰত কি কৰা হ'ব ইউনিফৰ্মিটি আহিব খ্ৰীষ্টিয়ান হিন্দু মুছলিম যিখিনি ৰিলিজিয়াছ যিখিনি পাৰ্চনেল ল আছে সেইখিনিক ইউনিফৰ্ম কৰি কিনে ইউনিফৰ্ম চিভিল কোড বনোৱা হৈ আছে মডাৰ্ণ যিটো যে উত্তৰাখণ্ডত কৰা হৈছে তাতে ট্ৰাইবেল যিখিনি পাৰ্চনেল ল আছে ট্ৰাইবেল পাৰ্চনেল লবিলাকক ইউচিচিৰ আণ্ডাৰত কোডিফাই কৰা নাই ট্ৰাইবেলখিনি ছেপাৰেটকৈ ৰখা হৈ আছে চিমিলাৰলি আমাৰ অসমত যিটো ইউচিচি আহিব সেই ইউচিচিটো আমি কি দেখা পাম ট্ৰাইবেল যিখিনি কাষ্টমাৰী ল আছে সেই কাষ্টমাৰী লবিলাক ইউচিচিৰ আণ্ডাৰত কোডিফাই কৰা নহ'ব ট্ৰাইবেল যিখিনি ল আছে সেইখিনি আগৰ পৰা ট্ৰেডিশ্যনেলি যেনেকা চলি আছে এনেকা কণ্টিনিউ হ'ব চ' এইটো চিনেমা আমি সকলোৱে চালোঁ শ্বাহবানুৰ যিটো চিনেমা আছিল দ্য হক চিনেমাটো ই আমি গৌতমৰ বহুত এটা ভাল চিনেমা চাবাচোন গম পাইছা মুছলিম উমেনৰ যিটো মেইনটেনেন্সৰ কাৰণে এই চিনেমাটো আছিল বা শ্বাহবানু কেছ যিটো 1985 দ্য হিষ্টৰিকেল জাজমেণ্ট অফ আৱাৰ ইণ্ডিয়ান সুপ্ৰিম কোৰ্ট চ' এই কেছটো ভালকৈ এই চিনেমাটো ভালকৈ চাবা তাতে চালে আমি গম পাওঁ যে ইউচিচি কেনেকৈ ইমপ্লিমেণ্টেশ্যন হৈছে আমি সকলো গম পাম চ' ইভলিউশ্যন ইন আছাম অসমত আমি দেখা পাওঁ এই কেইদিন আগৰ পৰা ইউচিচিৰ ইমপ্লিমেণ্টেশ্যন আৰম্ভ হৈছে আৰু ৰিচেণ্টলি ইউচিচিৰ কাৰণে আৰু কিছুমান এক্টটো আহিব চ' ৰিপিল অফ মুছলিম মেৰেজ এক্ট যিটো আগৰ পুৰণা যিটো মুছলিম মেৰেজ এক্ট আছিল যিটোত আমি কাজি ছিষ্টেম দেখা পাইছিলোঁ কাজিৰ আণ্ডাৰত তাৰপিছত তালাক তিনিটা তালাকক কি দিয়া হয় তালাকে বিদ্যাতৰ আণ্ডাৰত কি দিয়া হয় ইনষ্টেণ্ট ট্ৰিপল তালাক চ' এইবিলাকক ৰিপ্লেচ কৰি কেনে যিটো মুছলিম মেৰেজ এক্ট আছিল মুছলিম মেৰেজ এক্টক ৰিপ্লেচ কৰি কেনে নতুন ছিষ্টেম ইউনিফৰ্ম ছিষ্টেমটো আৰম্ভ হৈছিল 2024ত দ্য ষ্টেট ৰিপিল দ্য আছাম মুছলিম মেৰেজ এণ্ড ডিভৰ্চ ৰেজিষ্ট্ৰেশ্যন এক্ট 1935 চ' অসমত যিখিনি আগৰ যিখিনি 2024লৈকে আমি দেখা পাইছিলোঁ অসমত যিমানখিনি মুছলিম বিবাহ হৈ আছিল মুছলিম মেৰেজ হৈ আছিল মুছলিম মেৰেজবিলাক কোনটো এক্টৰ আণ্ডাৰত হৈ আছিল আছাম মুছলিম মেৰেজ এণ্ড ডিভৰ্চ ৰেজিষ্ট্ৰেশ্যন এক্ট এইটো এক্টৰ আণ্ডাৰত হৈ আছিল কাজিবিলাক আছিল মুছলিম গাঁওবিলাকত কি বিয়া হ'লে কি দেখা পোৱা যায় কাজিবিলাক গৈছিল ন চ' এতিয়াতো কাজি নাযায় কিয়ৰ কাৰণে নাযায় কাৰণ 24ত সেই মুছলিম মেৰেজ যিটো এক্ট আছিল 1935ত এইটোক ৰিপিল কৰি কেনে এতিয়া কি কৰা আছিল মুভিং ৰেজিষ্ট্ৰেশ্যন আণ্ডাৰ দ্য ছেকুলাৰ স্পেচিয়েল মেৰেজ এক্ট চ' মুছলিম যিটো যে মেৰেজ বা ডিভৰ্চ ৰেজিষ্ট্ৰেশ্যন এক্ট আছিল যিটোৰ আণ্ডাৰত আগৰ ট্ৰেডিশ্যনেলি যিবিলাক যে মুছলিম বিয়া হৈ আছিল কাজি ছিষ্টেমৰ আণ্ডাৰত সেই বিয়াটোক মানে সেই মেৰেজ ছিষ্টেমটোক ৰিপিল কৰি কেনে মানে চেঞ্জ কৰি কেনে এতিয়া মুছলিম যিমান মেৰেজ হ'ব এইটো স্পেচিয়েল মেৰেজ এক্ট যিটো ছেকুলাৰ মেৰেজ চব ধৰ্মৰ কাৰণে ছেইম চ' সেই স্পেচিয়েল মেৰেজ এক্টৰ আণ্ডাৰত বৰ্তমান চব মেৰেজ হৈ আছে আমাৰ ইণ্ডিয়া চব মেৰেজ স্পেচিয়েল মেৰেজ এক্টৰ আণ্ডাৰত হৈ আছে লাগিলে মুছলিম হওক হিন্দু হওক যিমান মেৰেজ হৈ আছে আমাৰ অসমত চব স্পেচিয়েল মেৰেজ এক্টৰ আণ্ডাৰতে হৈ আছে গম পাইছা চ' তাৰপিছত আৰু দেখা পাওঁ ইউচিচিৰ কাৰণে এণ্টি পলিগেমি ফ'কাছ So state prioritize criminalizing polygamy through social reform rioting before the introducing full UCC. So দেখা পাও আমাৰ state government 2025 last year আমি দেখা পাও আমাৰ আসাম গভৰ্ণমেণ্টে অসম বিধানসভা এটা নতুন এক্ট পাছ কৰে বা আসাম কেবিনেটে এটা এক্ট পাছ কৰে য'ত কোৱা হয় যে পলিগেমি এবলিউশ্যন যে বহু বিবাহ প্ৰথা বস্তুটো বন্ধ কৰা হয় সো পলিগেমি বহুত আমি পাৰ্সোনেল লত পলিগেমি একসেপ্টেবল আছে ইভেন শৰিয়া যিটো ল আছে শৰিয়া ল হওক বা মুছলিম পাৰ্সোনেল ল হওক এনেকুৱা ল বিলাকত বা খ্ৰীষ্টিয়ান ল বিলাকতো আমি দেখা পাও পলিগেমি একসেপ্টেবল হয় সো ইয়াতে 2025ত আমাৰ আসাম গভৰ্ণমেণ্টে কৈছে পাৰ্সোনেল ল যাও আমি কি কৰিম ইউনিফৰ্মিটি আহিম পলিগেমি কাকো নালাগে কাৰণ পলিগেমিৰ থ্ৰুদি কিনে কি হৈ আছে বহু বিবাহ প্ৰথাৰ থ্ৰুদি কিনে কি কৈ আছে মুছলিম বা হওক বা যিকোনো ধৰ্মৰ হওক আমাৰ যিখিনি মহিলাসকল আছে মহিলাসকলৰ যিটো ৰাইট আছে ডিগনিটি আছে সেই ডিগনিটিটো নাইকিয়া হৈ যায় কাৰণ ঘৰত এটা হাজবেণ্ডে এটা মতা মানুহে যেতিয়া চাৰিটা বিয়া পাতে সেই চাৰিটা বিয়া পাতাৰ লগে লগে কাক দিব কাক টাইম দিব চাৰিজনৰ পৰা কি কিবা ডিচিজন ল'ব পাৰিব নেকি বা চাৰিজনক সি ইকুৱেলি ৰাইট দিব পাৰিব নেকি আৰু সেই ফেমিলিখনত সেই ফেমিলিটোত থকা চাৰিজন যিখিনি মহিলাক বিয়া পাতিলে সেই মহিলাসকলৰ কিবা ৰাইট থাকিব নেকি সিহঁতে সেই ফেমিলিটোত কিবা ডিচিজন ল'ব পাৰিব নেকি ফেমিলিত ডিচিজন ল'ব নোৱাৰে সেই মহিলাগৰাকী তেতিয়াহ'লে সেই মহিলাগৰাকী ছ'চাইটিত কেনেকৈ ডিচিজন ল'ব এটা ডাঙৰ কুৱেশ্যন আহি যায় ন চ' সেই বস্তুটো পলিগেমি এবলিছ কৰা হ'ল বহুত ভাল এটা ইনিচিয়েটিভ দ্য গ্ৰেটেষ্ট ইনিচিয়েটিভ অফ আসাম গভৰ্ণমেণ্ট যিবিলাকক আমি কি কৰিব লাগে এপ্ৰিচিয়েট কৰিব লাগে আসাম গভৰ্ণমেণ্টৰ এইখিনি ইনিচিয়েটিভ আমি সদায় এপ্ৰিচিয়েট কৰিব লাগে যে পলিগেমি বন্ধ হৈছে এনেকুৱা সমাজৰ কিছু কুসংস্কাৰবিলাক বন্ধ হ'ব লাগে যেনেকৈ মুছলিম মেৰেজ এক্ট বন্ধ কৰি কেনে এতিয়া স্পেচিয়েল মেৰেজ এক্টৰ আণ্ডাৰত চব বিয়া পতা হৈ আছে এইটো এটা ভাল ইনিচিয়েটিভ কাৰণ আমি দেখা পাইছোঁ মুছলিম গাঁওবিলাকত দেখা পাইছোঁ কাজি পথাৰ থ্ৰুদি কিনে যিটো বিয়া হৈ আছিল সেইবিলাকত বহুত কি চলি আছিল ড্ৰবেক আছিল তাতে বেছিকেলি কি কৰা হয় ওমেনৰ ওপৰত এক্সপ্লইটেশ্যনো দেখা পাই আছিলোঁ বহুতখিনি ছিষ্টেমত গম পাইছা আৰু স্পেচিয়েলি কি দেখা পাইছিলোঁ চাইল্ড মেৰেজ দেখা পাই আছোঁ গম পাইছে চাইল্ড মেৰেজো দেখা পাইছোঁ এইবিলাক এক্টৰ আণ্ডাৰত চ' সেইবিলাক ৰিপিল কৰি কেনে আসাম গভৰ্ণমেণ্টে লৈ আহিছিল স্পেচিয়েল মেৰেজ এক্ট যে কৈছে যিমান বিয়া হওক মুছলিম হওক খ্ৰীষ্টান হওক হিন্দু হওক চব স্পেচিয়েল মেৰেজ এক্টৰ আণ্ডাৰতে বিয়া হ'ব লাগিব ছেকুলাৰ মেৰেজ সকলোৰ কাৰণে সমান ৰেজিষ্টাৰৰ ওচৰত যোৱা চাব ৰেজিষ্টাৰৰ ওচৰত যোৱা তাতে গৈ কিনে ধুনীয়াকৈ বিয়া পতা গম পাইছা আৰু চাব ৰেজিষ্টাৰ ক'ত কোনে দিব APSC দিব হ'ল চ' এণ্টি পলিগেমি হ'ল তাৰপিছত ড্ৰাফটিং হৈ আছে নতুনকৈ কি আহিব UCC আহিব আমাৰ অসমত
হ'ব সো লেণ্ডমাৰ্ক সুপ্ৰিম কোৰ্ট জাজমেণ্ট সুপ্ৰিম কোৰ্টৰ কিছুমান জাজমেণ্ট আছে কি লৈ কিনে ইউচিচি লৈ কিনে এই জাজমেণ্ট কেইটা আমি চাই লওঁ অলপ যেনেকৈ শাহ বানু বেগম কেছ 1985 অলৰেডি আমি ডিছকাছ কৰিছিলোঁ যে তাতে সুপ্ৰিম কোৰ্ট নোটেড আৰ্টিকল 45 হেড ৰিমেইন এ ডিড লেটাৰ এণ্ড আৰ্গুড দ্য ষ্টেট টু ইমপ্লিমেণ্ট ফৰ নেশ্যনেল ইণ্টিগ্ৰেশ্যন চ' সুপ্ৰিম কোৰ্টে কি কয় যে শাহ বানু কেছত ওমেনৰ মেইনটেনেন্সৰ কাৰণে ডাইভৰ্ছ ওমেনৰ মেইনটেনেন্সৰ কাৰণে আছিল শাহ বানু কেছটো আৰু তাতে সুপ্ৰিম কোৰ্টে কি হৈছে যে আৰ্টিকল 44 যিটো ইউনিফৰ্ম চিভিল কোডটো এইটো বৰ্তমান ডেড লেটাৰ হৈ আছে আৰু সেই সুপ্ৰিম কোৰ্টে ষ্টেট মানে আৰ্টিকল 12 থকা ষ্টেট অৰ্থাৎ গভৰ্ণমেণ্টক কি কৰে গভৰ্ণমেণ্টক আৰ্গিউ কৰে যে অল অভাৰ ইণ্ডিয়াত কি হ'ব লাগে ইউচিচি ইমপ্লিমেণ্টেশ্যন হ'ব লাগে ফৰ দ্য নেশ্যনেল ইণ্টিগ্ৰেশ্যন সকলো ধৰ্ম ভাষা বৰ্ণ সব মানুহক আমি একেলগে ইণ্টিগ্ৰেট কৰিবৰ কাৰণে সকলো পাৰ্চনেল ল'বিলাক কি হ'ব লাগে ছেইম হ'ব লাগে ইউনিফৰ্ম চিভিল ল' হ'ব লাগে বুলি সুপ্ৰিম কোৰ্টে ষ্টেটক কি কৰে গভৰ্ণমেণ্টক ডাইৰেক্ট কৰে তাৰপিছত আহি যায় সৰলা Mudgal case 1995 Supreme Court held that second marriage after converting to Islam without dissolving the first is void argued the government to look at UCC look কৰাৰ কাৰণে UCC implementationৰ কাৰণে আকৌ Supreme Court ডাইৰেক্ট কৰে তাৰপিছত আহি যাব 2017 one of the important case যিটো আছিল কি শায়ৰা বানু কেছ আৰু এই শায়ৰা বানুৱে বেসিক্যালি কি কৰে ট্ৰিপল তালাক বা যাক আমি তালাকে বিদ্যুৎ বুলি কোৱা হয় যিটো ইনষ্টেন্ট ট্ৰিপল তালাক মনত ৰাখিবা ইয়াতে ট্ৰিপল তালাক যিটো সিস্টেম আছে সেই ট্ৰিপল তালাক সিস্টেমটো বেন কৰা নাই ইনষ্টেন্ট যিটো ট্ৰিপল তালাক হেতু বেন কৰা আছে কাৰণ ট্ৰিপল তালাক যিটো সিস্টেম এটো এটা প্ৰসেস হয় ডিভোর্স কৰাৰ মুসলিম পাৰ্সনেল ল মতে বা শরিয়া ল মতে এটা সিস্টেম হয় যেটো 3 মাহত কমপ্লিট কৰা হয় ফাৰ্স্ট 1 মাহত তুমি কি কৰিলা যে তুমি হাজবেন্ড আৰু ওয়াইফে যেতিয়া সেপাৰেট হ'ব বিচাৰা তে নিজৰ মাজত মিউচুয়ালি কি কবা যে মই তোমাৰ পৰা সেপাৰেট হ'ম সো মই তোমাৰ পৰা সেপাৰেট হ'ম বুলি কোৱাৰ লগে লগে হিয়তে কি কৰিব ফাৰ্স্ট 1 মাহ হিয়তে একেলগে থাকিব নিজকে একসেপ্টেন্সৰ কাৰণে টাইম দিব 1 মাহ পিছত আকৌ দুইজনে লগ লাগি কব ঠিক আছে আমি 1 মাহ থাকিলো কিন্তু আমি এতিয়াও একসেপ্ট কৰিব পৰা নাই এটা এন্টক একসেপ্ট কৰিব পৰা নাই সো 30 দিন পিছত এবাৰ তালাক দিব কমছে আৰু 30 দিন থাকিব সেকেন্ড মান্থ আৰু 30 দিনৰ পিছত আকৌ নিজে একসেপ্টেন্সটো ট্ৰাই কৰিব যদি আকৌ 30 দিন পিছত এটা এন্টক কব যে একসেপ্ট কৰিব পৰা নাই তেতিয়ালে সেকেন্ড তালাক যদি একসেপ্ট কৰিলে এটা এন্টক মিউচুয়াল আন্ডাৰস্ট্যান্ডিং হৈ যায় তেতিয়ালে সেকেন্ড তালাক নি দিব যদি আকৌ সেকেন্ড তালাক দিয়ে তেতিয়ালে আৰু নেক্সট 30 দিনৰ পিছত কি হ'ব আকৌ হিয়ত হাজবেন্ড ওয়াইফ বহি কেনে ক'ব যে মই তোমাৰ যিমানখিনি প্ৰবলেম হল গুটেখিনি মই একসেপ্ট কৰিছো আমাৰ মাজত মিউচুয়াল আন্ডাৰস্ট্যান্ডিং হল আমি তালাক দিব নালাগে আমি সেপাৰেট হ'ব নালাগে যদি কয় তেতিয়ালে তালাক ডিভোর্স নহব তাতে কেনসেল হ'ব আৰু যদি 3 মাহ পিছত বা লাস্ট যেটো 3 নম্বৰ তালাক তাতে যদি হিয়তে কয় যে আমি পাৰা নাই একসেপ্ট কৰিব পৰা নাই এটা এন্টক একসেপ্ট কৰিব পৰা নাই তেতিয়ালে 30 দিনত 90 দিনৰ দিনা হিয়তে কি কৰিব ফাইনাল থাৰ্ড ট্ৰিপল তালাক দিব সো ইটো ইসলামিক ল মতে বা শরিয়া ল মতে এটা কি হয় 90 ডেজৰ এটা প্ৰসেস হয় যেটো ট্ৰিপল তালাক বুলি কোৱা বাট হে ধৰ্মৰ ঠিকাদাৰ বিলাকে ধৰ্মৰ যিখিনি ঠিকাদাৰ আছে সেই ধৰ্মৰ ঠিকাদাৰ বিলাকে কি কৰি দিলে সেই সিস্টেমটো ট্ৰিপল তালাক সিস্টেমটো কম্প্ৰেস কৰি কেনে নিজে যাতে সোসাইটিক এটা পেট্ৰিয়াৰ্কিয়েল ডমিনেন্স এস্টাবলিশ কৰিব বিচাৰে মুসলিম মহিলাসকলক যাতে সাপ্ৰেস কৰি ৰাখিব বিচাৰে তেনেকুৱা সিচুৱেশনৰ কাৰণে সেই ধৰ্মৰ ঠিকাদাৰ বিলাকে কি কৰি দিলে ইমান ধুনিয়া এটা সিস্টেম ডিভোর্স সিস্টেমক কিতে কম্প্ৰেস কৰি কেনে ইনস্ট্যান্ট ট্ৰিপল তালাক সিস্টেমটো আৰম্ভ কৰে যাক তালাকে বিদ্যুৎ বুলি কোৱা হয় সো সেই আমাৰ সুপ্ৰিম কোৰ্টে কি কৰিলে 2017 ত সেই শায়ৰা বানু কেছত কি কৰি দিলে এই তালাকে বিদ্যুৎ যেটো সিস্টেম আছে ইনস্ট্যান্ট ট্ৰিপল তালাক সিস্টেমটো কি কৰি দিয়ে বেন কৰি দিয়ে ডিক্লেয়াৰ্ড আনকনস্টিটিউশন এন্ড পেইং লিগেল ওয়ে ফৰ জেন্ডাৰ নিউট্ৰেল সিভিল ৰিফর্ম কাৰণ ইনস্ট্যান্ট ট্ৰিপল তালাক বা ইনস্ট্যান্ট ট্ৰিপল তালাক মানে তালাকে বিদ্যুৎ যেটো সিস্টেম এই তালাকে বিদ্যুৎ সিস্টেমত কি কৰা হয় 3টা সেকেন্ডত তালাক 3 বাৰ তালাক দি দিয়া হল সেজ ডিভোর্স আৰু যেটো অৰিজিনাল ৰিলিজিয়াস নৰ্ম মতে বা ৰিলিজিয়াস স্ক্ৰিপচাৰ মতে যেটো যে তালাক সিস্টেম আছিল বেসড অন হাদিস এন্ড কুরআন সো হেতু কি আছিল এটা প্ৰসেস আছিল 90 ডেজৰ এটা কি আছিল প্ৰসেস আছিল যে তালাক দিম নেক্সট মান্থত আকৌ এবাৰ তালাক দিম আৰু 90 ডেজৰ পিছত ফাইনাল তালাক হ'ব সো 90 ডেজত যেতিয়া হাজবেন্ড আৰু ওয়াইফ যেতিয়া একেলগে থাকিব তেতিয়ালে খিয়তৰ মাজৰ যিখিনি মিসআন্ডাৰষ্টেণ্ডিং আছে 90% মিসআন্ডাৰষ্টেণ্ডিং কি হৈ যায় নাইকি হৈ যায় নিজৰ মাজত একসেপ্টেন্সটো আহি যায় সো সেই বস্তুটো কি আছিল এটা ধুনিয়া সিস্টেম আছিল ধুনিয়া প্ৰসেস আছিল বাট সেই ধৰ্মৰ ঠিকাদাৰ বিলাকে যিবিলাকে ধৰ্মৰ নামত কি কৰি আছে ভণ্ডামি কৰি আছে সেইবিলাকে কি কৰি দে তালাক যেটো তালাকৰ যেটো প্ৰসেস সেই প্ৰসেসটো কম্প্ৰেস কৰি কেনে তালাকে বিদ্যুৎ সিস্টেম আৰম্ভ কৰি দিলে ইনস্ট্যান্ট ট্ৰিপল তালাক আৰম্ভ কৰি দিলে যেটো কমপ্লিটলি আনকনস্টিটিউশনাল হয় যেটো কমপ্লিটলি আনৰিলিজিয়াস বা ইসলামৰ এগেইনষ্টত হয় তেনেকুৱা এটা ইনস্ট্যান্ট ট্ৰিপল তালাক বা তালাকে বিদ্যুৎ আৰম্ভ কৰিলে সুপ্ৰিম কোৰ্টে ক'লে যে এটো তো কনস্টিটিউশনালো নহয় প্লাস এটো তো ৰিলিজিয়াসও নহয় ইটস এগেইনষ্ট ইসলাম সো সুপ্রিম কোর্টে কৈছে ইজ আনকনস্টিটিউশনাল এটো বন্ধ কৰি দিব লাগে বাট যেটো ট্রিপল তালাক যেটো বেসড অন রিলিজন ইসলামৰ মতে শরিয়া মতে যেটো যে ট্রিপল তালাক সিস্টেম আছে 90 ডেজৰ হেতু এতিয়াও প্ৰিভিল হৈ আছে বাট ইনস্ট্যান্ট যেটো ট্রিপল তালাকে বিদ্যুৎ এটো কি কৰা হয় বেন কৰি দিয়া হয়
তাৰপিছত এটা কেছ আহে পৌলমী পাৱিনী শুক্লা কেছ 2026 এই কেইদিন আগৰ কেছ সুপ্ৰিম কোৰ্ট অৰেলি অবজাৰ্ভ ডেট নাও ইজ দ্য টাইম মনত ৰাখিবা সুপ্ৰিম কোৰ্টে কি কৰিলে অনলি আমাৰ মামাই কোৱা নাই মামাৰ লগত কোনে কৈছে সুপ্ৰিম কোৰ্টে কি কৈছে নাও ইজ দ্য টাইম ফৰ ইউচিচি সো এতিয়া ৰাইট টাইম হয় ইউচিচি ইমপ্লিমেন্টেশন কৰি ল'ব লাগে নহলে পিছত কেতিয়াও নহব কাৰণ ঠিকাদাৰ বিলাক বহুত বাঢ়ি আছে সো এতিয়া ইউচিচি ইমপ্লিমেন্টেশন হ'ব লাগে কাৰণ আমি দেখা পাই আছো না পাৰ্সোনেল ল বিলাকৰ নামত কি হৈ আছে সমাজৰ যিখিনি সোসাইটিত যিখিনি ভালনাৰেবল মানুহ আছে যিখিনি যে ভালনাৰেবল সেকশন হে হিস্টোৰিকেলি পৰা হাজাৰ বছৰ পৰা যিখিনি মানুহ ভালনাৰেবল হৈ আছে যিখিনি মানুহ কি হৈছে আনটাচেবল হৈ আছে সেই মানুহবিলাকক পাৰ্সোনেল লৰ আন্ডাৰত এতিয়াও আমি এক্সপ্লইট কৰি আছো এতিয়াও আমি হিতক কি কৰি আছো শোষণ কৰি আছো সো সুপ্ৰিম কোৰ্টে এই কেছত 2026 ত কৈছে যে নাও ইজ দ্য ৰাইট টাইম to implement the UCC এতিয়া আমি UCC ইমপ্লিমেন্ট কৰি লব লাগে নহলে আৰু এই ধৰ্মৰ ঠিকাদাৰ বিলাকৰ বন্ডামিটো আকৌ বাঢ়ি যাব গম পাইছা বস্তুটো সো এইখিনি আছিল কি সুপ্ৰিম কোৰ্টৰ কিছুমান ফেমাস জাজমেন্ট মনত ৰাখিবা শাহবানু জাজমেন্ট সাৰৰা মুদগল জাজমেন্ট শায়ৰা বানু জাজমেন্ট পৌলমী পাৱিনী শুক্লা ভাৰ্চেছ আৰু এটা কেছ আছে শিৰুৰ মোড কেছ তোমালোকে চাবা এটো কি হয় শিৰুৰ মোড কেছ এটো চাবা সো এইখিনি চালো না আমি যে শাহবানু কেছৰ পৰা আৰম্ভ কৰি এই যে কেদিন আগত 1985 ৰ যেটো হক সিনেমা আছিল ইয়ামি গৌতম তাৰ পৰা আৰম্ভ কৰি গুটেইখিনি কাৰণ সুপ্ৰিম কোৰ্টে দেখা পাই আছে যে ধৰ্মৰ ঠিকাদাৰ বিলাকে ধৰ্মৰ নামত পাৰ্সোনেল লৰ নামত কি কৰি আছে ভণ্ডামি কৰি আছে সো সেই ভণ্ডামি বিলাক নাইকিয়া কৰিবৰ কাৰণে কাৰণ আমি দেখা পাইছিলো পাৰ্সোনেল ল বিলাকৰ নামত সোসাইটিত ভালনাৰেবল যিখিনি মানুহ আছে সেইবিলাকক এতিয়াও এক্সপ্লইটেশন কৰা হৈ আছে সেইবিলাকক এতিয়াও শোষণ কৰা হৈ আছে সো সেই শোষণ সেই এক্সপ্লইটেশন নাইকিয়া কৰিবৰ কাৰণে নাও ইজ দ্য ৰাইট টাইম টু ইমপ্লিমেন্ট UCC সো আমাৰ মামাই এটা গ্ৰেটেষ্ট ইনিশিয়েটিভ লৈ আছে UCC ইমপ্লিমেন্টেশন কৰা হ'ব আৰু হ'ব লাগে গম পাইছা বস্তুটো হ'ব লাগে Moving to the next topic, lead and report and leap award. Politics syllabus ase, prelims ase, important kyo. So what is the news? May 13, 2026, Union Minister of Piyush Goyal released the 7th edition of lead and confer the 4th leap award. So lead jitu report, lead reporter 7th edition lead report to ki kora hoy ministry amar union minister Piyush Goyal release korile aru 4th jitu leap award he 4 leap award to ki kora hoy present kora hoy ei din agot ha. So what is the lead report to sao lead stand for logistic is across different state mano takba lead meaning to saba prelims ot khodibo eto prelims important hoy. So it is an annual indigenously developed index inspired by the World Bank Logistic Performance Index. So World Bank ke eta index diye eta report diye jak koa hoy World Bank's Logistic Performance Index. So World Bank or hey Logistic Performance Index or uporot base kori kene amar Ministry of Commerce and Logistics jitu industry ase hiato eta mane report ba eta index পাস করে রিপোর্ট রিলিজ করে যেটো রিপোর্টৰ নাম কি হয় লজিস্টিক ইজ এক্ৰছ ডিফারেন্ট স্টেট যাক আমি সিম্পলি কি বুলি কও লিড ৰিপোৰ্ট বুলি কয় আৰু এই ৰিপোৰ্টটো বেসিক্যালি কিহৰ ওপৰত বেস কৰি দিয়া হয় লজিস্টিক ইকোসিস্টেম বা লজিস্টিকৰ ওপৰত দিয়া হয় গমছা লজিস্টিকটো গম পোৱা ন কিবা এটা বস্তু কিবা এটা বস্তু ট্ৰান্সপোৰ্টেশন কৰাৰ কাৰণে ট্ৰান্সপোৰ্টেশন বা কিবা এটা বস্তু কি জমা ৰাখিবৰ কাৰণে বা জমা ৰাখিবৰ কাৰণে যেটো সিস্টেম তাক লজিস্টিক বুলি কোৱা হয় সো সেইটো আৰু লজিস্টিক So key features of leads 2025 pillar of assessment evaluate performance based on the infrastructure oporot kora hoy so ekhini monot rakhiba leads jitu report dia hoy etu kuntu criteria ba kuntu pillar or oporot base kori kene ki kora hoy lead report to ulwa hoy so lead report to basically infrastructure ek number second ki service तार पिছত কি আছে অপারেটিং রেগুলেটরি এনवायरमेंटल 3 নম্বৰ আৰু সাস্টেইনেবল লজিস্টিক 4 নম্বৰ এই চাৰিটা পিলাৰৰ ওপৰত বেস কৰি কিনে লিড ৰিপৰ্টটো পাবলিশ কৰা হয় মনত ৰাখিব ভেৰি ইম্পৰ্টেন্ট ফৰ প্ৰিলিমছ ইনফ্ৰাষ্ট্ৰাকচাৰ সার্ভিস অপারেটিং এন্ড রেগুলেটরি এনवायरमेंट এন্ড সাস্টেইনেবল লজিস্টিকৰ ওপৰত বেস কৰি কিনে লিড ৰিপৰ্টটো প্ৰত্যেক বছৰ কি কৰা হয় ৰিলিজ কৰা হয় সো নিউ 4 টায়ার ক্লাসিফিকেশন সো এইবাৰ নতুন কি কৰা হৈছে 2025 ৰ যেটো ৰিপৰ্ট এই ৰিপৰ্টত 3 টায়ার ৰিপৰ্ট আছিল আৰু 2026 ৰ যেটো লিড ৰিপৰ্ট হৈছে সেই ৰিপৰ্টটো 4 টায়ার ক্লাসিফিকেশন কৰা হৈছে সো 4 টায়াৰত কি থাকিব মনত থাকিবা এটা হৈছে কি এক্সাম্পলাৰ্স sustain excellence across all dimension এই যে চাৰিটা ডাইমেনশন আছে এই চাৰিটা ডাইমেনশনৰ চাৰিটা ডাইমেনশনৰ কি কৰি আছে এক্সেলেন্স জুনে কৰি আছে তাক এক্সাম্পলাৰ বুলি দিয়া হ'ব ফাৰ্স্ট টায়াৰ এটো হ'ব ফাৰ্স্ট টায়াৰ সেকেন্ড টায়াৰত কোন থাকিব হাই পারফরম্যান্স strong and consistent outcome so মানে এই চাৰিটা পিলাৰৰ ভিতৰত যাৰ strong and consistent outcome থাকিব মানে আউটকামত কনসিস্টেন্সি থাকিব তাক হাই পারফরম্যান্স অৰ্থাৎ সেকেন্ড টায়াৰত দিয়া হ'ব থাৰ্ড টায়াৰত কি দিয়া হ'ব এক্সিলেটৰ notable improvement and reform orientation
সো সেকেন্ড থার্ড টায়ারত দিয়াব এক্সিলেটার যোনে মানে যোৱাবাৰতকে লাষ্ট ইয়াৰতকে এইবাৰ অলপ কি কৰিছে ইম্প্ৰুভ কৰিছে এই চাৰিটা ক্ৰাইটেৰিয়া বা এই চাৰিটা পিলাৰত কি কৰিছে যোৱাবাৰত সিহঁতৰ ৰিপৰ্টটো বেয়া আছিল তাতকে অলপ ইম্প্ৰুভ কৰিছে সিহঁতক এক্সিলেটাৰ অৰ্থাৎ থাৰ্ড টায়াৰত ৰাখাব আৰু 4 নম্বৰত কি দিব গ্ৰোথ সিকাৰ ফাউন্ডেশনাল স্টেজ অফ ডেভেলপমেন্ট সো যোনবিলাক স্টেট এতিয়াৰ কোত আছে ফাউন্ডেশনাল স্টেটত আছে এতিয়ালৈকে ভাল ইম্প্ৰুভমেন্ট হোৱা নাই সো সিহঁতক গ্ৰোথ সিকাৰ অৰ্থাৎ ফোর্থ টায়াৰত ৰখা হৈছে সো এই চাৰিটা টায়াৰত কি দিয়া হয় লিড ৰিপৰ্টটো দিয়া হয় কিছুমান স্টেট এক্সাম্পলাৰত আছে কিছুমান হাই পাৰফৰ্মাৰ কিছুমান এক্সিলেটাৰ কিছুমান গ্ৰোথ সিকাৰত আছে চাৰিটা ক্যাটাগৰীত কি কৰা হয় স্টেট আৰু ইউনিয়ন টেৰিটৰীত ভাগ কৰা সো মনত ৰাখিবা এই যেটো যে লিড লজিষ্টিক ইজ এক্ৰছ ডিফাৰেন্ট স্টেট যেটো ৰিপৰ্ট ৰিলিজ কৰা হয় এই ৰিপৰ্টটো বেসিক্যালি ওয়ার্ল্ড বেংকৰ লজিষ্টিক পাৰফৰ্মেন্স ইনডেক্সৰ ওপৰত বেস কৰি দিয়া হয় আৰু কমপ্লিটলি লজিষ্টিকৰ ওপৰত লজিষ্টিক পাৰফৰ্মেন্সৰ ওপৰত এই ৰিপৰ্টটো ৰিলিজ কৰা হয় আৰু এই ৰিলিজটো কি কৰা হয় ইণ্ডিয়াৰ যিমানখিনি স্টেট আছে ৰাজ্য যিমানখিনি আছে আৰু যিমানখিনি ইউনিয়ন টেৰিটৰী বা অৰ্থাৎ কেন্দ্ৰীয় শাসিত অঞ্চল আছে গোটেইকেইটাক কম্প্ৰমাইজ মানে গোটেইকেইটাক একলগে লৈ কিনে কি কৰা হয় ৰিপৰ্টখিনি ৰিলিজ কৰা হয় আৰু এই ৰিপৰ্টত কি কৰা হয় যিমান স্টেট আৰু ইউনিয়ন টেৰিটৰী আছে সব স্টেট আৰু ইউনিয়ন টেৰিটৰীক চাৰিটা টায়াৰত কি কৰা হয় ক্লাসিফাই কৰা হয় ৰেংক 1 ৰেংক 2 নাথাকে চাৰিটা টায়াৰত কি কৰা হয় ক্লাস কিছুমান স্টেট আমি দেখা পাওঁ যেনেকা মহাৰাষ্ট্ৰ হওক বা তামিলনাডু হওক বা এনেকুৱা কিছুমান স্টেট আছে যিবিলাক এক্সাম্পলাৰৰ ভিতৰত সোমায় মানে হাই সিহঁতৰ লজিষ্টিক পাৰফৰ্মেন্সটো বহুত ভাল অল ডাইমেনশ্যনত সিহঁতৰ এক্সেলেন্স কিছুমানৰ আমি আউটকাম বহুত ষ্ট্ৰং দেখা পাইছোঁ সো এনেকা সব স্টেটবিলাকক বেলেগ বেলেগ টায়াৰত কি কৰা হয় ভাগ কৰি দিয়া হয় যাক আমি কি বুলি কওঁ লিড ৰিপৰ্ট বুলি কওঁ মনত ৰাখিবা আৰু এই চাৰিটা পিলাৰৰ ওপৰত বেছ কৰি কিনে এছেছমেণ্টটো ওলোৱা হয় ৰিপৰ্টটো ৰিলিজ কৰা হয় ইনফ্ৰাষ্ট্ৰাকচাৰ সাৰ্ভিস এনভায়রনমেন্ট মানে অপারেটিং রেগুলেটরি এনভায়রনমেন্ট আর সাস্টেনেবল লজিস্টিকৰ ওপৰত বেস কৰি কিনে ৰিপৰ্টটো দিয়া হয় ডাটা ওয়েটেজ have shifted toward evidence based assessment with 59% weightage now assigned to the objective indicators so just মনত ৰাখিবা ডাটাখিনি so recent ranking চাও এক্সাম্পলাৰৰ ৰেংকিং বিলাক চাও এক্সাম্পলাৰৰ ভিতৰত কোন কোন আছে হেতু ইম্পৰ্টেন্ট সো অলৰেডি কৈছো কোস্টাল ষ্টেটৰ ভিতৰত তামিলনাডু আছে এক্সাম্পলাৰৰ ভিতৰত সবতকে হাইয়েষ্ট মানে ভাল পাৰফৰ্মেন্স লেন্ডলকৰ ভিতৰত কোন আছে উত্তৰ প্ৰদেশতো আছে ভাল পাৰফৰ্মেন্সত আছে উত্তৰ প্ৰদেশ নৰ্থ ইষ্টাৰ্ণৰ ভিতৰত সবতকে ভাল কোন আছে লিডত মিজোৰাম আছে আৰু ইউনিয়ন টেৰিটৰীৰ ভিতৰত সবতকে ভাল কোন আছে দিল্লী আছে মনত ৰাখিবা এই চাৰিটা কি হয় লিডৰ ভিতৰত টপ মানে এক্সাম্পলাৰ টায়াৰ 1 বা ফাৰ্স্ট টায়াৰ ক্যাটাগৰী অৰ্থাৎ এক্সাম্পলাৰ ক্যাটাগৰীৰ ভিতৰত আছে তামিলনাডু উত্তৰ প্ৰদেশ মিজোৰাম আৰু দিল্লী মনত ৰাখিবা সো হোৱাট আৰ দ্য লিপ এৱাৰ্ড টো কি হয় আমি চাই লওঁ লিপ stand for the logistic excellence advancement and performance shield award while lead evaluate state leap recognize private player so মনত ৰাখিবা lead যেটো আছে lead যেটো ৰিপৰ্ট সেই ৰিপৰ্টত কি কৰা হয় only state আৰু union territory কি কৰা হয় state আৰু union territory বিলাকক কি কৰা হয় ইভালুৱেট কৰা হয় বাট যেটো leap award আছে সেই leap awardৰ ভিতৰত কি আহি যায় state union territory প্লাস প্ৰাইভেট গ্ৰুপ বিলাক বা প্ৰাইভেট কোম্পানী বিলাককো হিয়তৰ ভিতৰত সোমাই দিয়া হয় প্ৰাইভেট প্লেয়াৰ প্লাস MSME আছে স্টাৰ্টআপ এইবিলাক ইনোভেশন এন্ড লিডাৰশিপ অফ দা লজিষ্টিক সেক্টৰ যিমানখিনি আছে গোটেইখিনিক leap awardৰ ভিতৰত সোমাই দিয়া হয় so recent leap 2025 or saw category saw award were given across 13 category 13টা categoryত leap award দিয়া হয় core logistic MSME and startup so e-commerce logisticত কাক দিয়া হয় দিল্লী ডেলিভারি প্রাইভেট লিমিটেড এটা কোম্পানি আছে না প্রাইভেট কোম্পানি এটা ডেলিভারি এই কোম্পানিক ই-কমার্স লজিষ্টিকত দিয়া হয় এৱাৰ্ড লিপ এৱাৰ্ড দিয়া হয় তাৰপিছত মাল্টি মডেল লজিষ্টিকত যেটো আছে তাতে কি দিয়া হয় ইনডেপ ইনফ্ৰা প্ৰাইভেট লিমিটেডক দিয়া হয় লিপ এৱাৰ্ড so objective to কি to promote competitive federalism and encourage the adoption of national logistic policy and PM gati shakti it was a main initiative so moving to the next topic সমগ্ৰ শিক্ষা PM পোষণ scheme যেটো governance prelims important হয় so union ministry of finance has granted temporary extension to the centrally sponsored scheme গম পোৱা আমি কি হয় আদাৰ ষ্টেটৰ কাৰণে কি হয় 60:40 আৰু নৰ্থ ইষ্টাৰ্ণ হিমালয়ান ষ্টেটৰ কাৰণে কি হয় 90:10 এটো আমি সকলোৱে গম পাওঁ সো সেন্ট্ৰালি স্পন্সৰ্ড স্কিম হয় সো কি হয় ইউনিয়ন ফাইনান্স মিনিষ্ট্ৰি গ্ৰান্টেড টেম্পৰাৰী এক্সটেনশন কৰা হৈছে টেম্পৰাৰী ভাবে কি স্কিমক কৰা হৈছে ইটস সেন্ট্ৰালি স্পন্সৰ্ড স্কিম সমগ্ৰ শিক্ষা PM পোষণ টিল 30 September 2026 so 30 September 2026 লৈকে মানে সেপ্টেম্বৰ মাহৰ 33 September 26 লৈকে সমগ্ৰ শিক্ষা আৰু PM পোষণ এই দুটা স্কিম সেন্ট্ৰালি স্পন্সৰ্ড স্কিমক ইউনিয়ন ফাইনান্স মিনিষ্ট্ৰি কি কৰিলে টেম্পৰাৰী এক্সটেন্ড কৰিলে কাৰণ এই দুটা সেন্ট্ৰালি স্পন্সৰ্ড স্কিমৰ টাইমলাইনটো শেষ হৈ গৈছিল সো আকৌ ফাইনান্স মিনিষ্ট্ৰি টেম্পৰাৰী কেই মাহৰ কাৰণে এক্সটেন্ড কৰে so saw samagro shiksha saw ki hoy background it was launched in 2018 samagro shiksha jitu scheme etu 2018 ot kora hoy
ইণ্টিগ্ৰেটেড চেণ্ট্ৰেলি স্পন্সাৰ্ড স্কিম ফৰ স্কুল এডুকেশ্যন গম পাওঁ সমগ্ৰ শিক্ষা স্কুল এডুকেশ্যনৰ কাৰণে আহে স্কিল এডুকেশ্যন এইবিলাকৰ কাৰণে ইট ৱাজ ফৰ্ম বাই দ্য ইণ্টিগ্ৰেটিং সমগ্ৰ শিক্ষা যিটো স্কিম আছিল এইটো আগত বেলেগ বেলেগ দুটা নামত আছিল তাৰপিছত 2018ত দুটা স্কিমক একলগ কৰি কিনে সমগ্ৰ শিক্ষা স্কিম নাম দিয়া হয় তো আগত এইটো আছিল কি সৰ্ব শিক্ষা অভিযান ৰাষ্ট্ৰীয় মাধ্যমিক শিক্ষা অভিযান এণ্ড টিচাৰ এডুকেশ্যন সো এই তিনিটা ইনিচিয়েটিভ বা এই তিনিটা স্কিমক ইণ্টিগ্ৰেট কৰি কিনে একলগ কৰি কিনে নতুনকৈ 2018ত এটা নতুন স্কিম লঞ্চ কৰা আছিল যাৰ নাম দিয়া আছিল কি সমগ্ৰ শিক্ষা মনত ৰাখিব সো আগত কি আছিল আগত তিনিটা আছিল স্কিম তিনিটা ইনিচিয়েটিভ আছিল তাৰে এটা আমি গম পাওঁ 2009ত যিটো ৰাইট টু এডুকেশ্যন এক্ট এই এক্টৰ পিছতে এটা স্কিম আৰম্ভ হয় এটা ইনিচিয়েটিভ আৰম্ভ হয় যিটোৰ নাম কি আছিল সৰ্ব শিক্ষা অভিযান আৰু সৰ্ব শিক্ষা অভিযানৰ লগতে কি আহিছিল ৰাষ্ট্ৰীয় মাধ্যমিক শিক্ষা অভিযান আৰু টিচাৰ এডুকেশ্যন এই তিনিটা ইনিচিয়েটিভ বা তিনিটা স্কিমক একেলগে ইণ্টিগ্ৰেট কৰি কিনে 2018ত মিনিষ্ট্ৰী অফ এডুকেশ্যনে নতুন এটা স্কিম বা নতুন এটা ইনিচিয়েটিভ আৰম্ভ কৰিছিল যাৰ নাম দিয়া আছিল সমগ্ৰ শিক্ষা ইনিচিয়েটিভ বা সমগ্ৰ শিক্ষা স্কিম যেটো 2018ত আৰম্ভ হয় কভাৰ আছে কভাৰ এডুকেশ্যন ফ্ৰম প্ৰি স্কুল টু দ্য ক্লাছ 12 প্ৰিৰ পৰা প্ৰি স্কুল মানে প্ৰি প্ৰাইমাৰীৰ পৰা আৰম্ভ কৰি কিনে আপ টু ক্লাছ 12 লৈকে সমগ্ৰ শিক্ষাৰ ভিতৰত সোমাই যায় এপ্লিকেবল টু দ্য বোথ গভৰ্ণমেণ্ট এণ্ড গভৰ্ণমেণ্ট এইডেড স্কুল সো যিখিনি গভৰ্ণমেণ্ট স্কুল আছে আৰু যিখিনি বেঞ্চাৰ স্কুল আছে যিবিলাকে গভৰ্ণমেণ্টৰ পৰা কি পাই আছে ফাণ্ড পাই আছে সো গভৰ্ণমেণ্ট আৰু গভৰ্ণমেণ্ট এইডেড যিমানখিনি স্কুল আছে সববিলাক স্কুলত সমগ্ৰ শিক্ষা কি থাকে এপ্লিকেবল হৈ থাকে প্ৰাইভেট স্কুলবিলাকত এপ্লিকেবল নহয় সো সমগ্ৰ শিক্ষা যেটো স্কিম এটো প্ৰি স্কুলৰ পৰা আৰম্ভ কৰি কিনে আপ টু ক্লাছ 2 লৈকে এই স্কিমটো এপ্লিকেবল হয় গভৰ্ণমেণ্ট আৰু গভৰ্ণমেণ্ট এইডেড স্কুলবিলাকত সো ভিজন কি ট্ৰিট স্কুল এডুকেশ্যন হলিষ্টিকলি উইথাউট সেগমেন্টেশন ফ্ৰম প্ৰি প্ৰাইমাৰী টু সিনিয়ৰ সেকেন্ডাৰী লেভেল সো প্ৰি প্ৰাইমাৰীৰ পৰা সিনিয়ৰ সেকেন্ডাৰী লৈকে স্কুল এডুকেশ্যনক হলিষ্টিকলি চোৱা হয় উইথাউট সেগমেন্টেশন মিনিষ্ট্ৰী কোন আছিল মিনিষ্ট্ৰী অফ এডুকেশ্যনৰ আন্ডাৰত এই স্কিমটো আছিল ফোকাস এৰিয়া কি আছিল ফাউণ্ডেশ্যনেল লিটাৰেসি নিউমাৰেসি experiential learning teacher availability skill exposure basic infrastructure in school এইবিলাকৰ ওপৰত এই সমগ্ৰ শিক্ষাৰ আন্ডাৰত গুৰুত্ব দিয়া হয় সো চাও নেক্সট চাও পিএম পোষণ এইটো নিউজত আছে পিএম পোষণ প্ৰধানমন্ত্ৰী পোষণ শক্তি নিৰ্মাণ পিএম পোষণ ফৰ্মাৰ নেম কি আছিল আৰ্লিয়াৰ নন এজ দ্য মিড ডে মিল স্কিম আগত মিড ডে মিল স্কিম বুলি জনা গৈছিল সো এতিয়া নতুন নাম দিয়া আছে পিএম পোষণ সো ৰিনেম ইজ পিএম পোষণ ইন 2021 আগত এটো কি আছিল মিড ডে মিল আমি গম পাওঁ আগত ময়ো চৰকাৰী স্কুলত গৈছোঁ তোমালোকো গৈছিলা চাগে চৰকাৰী স্কুলত মনত আছে ন 12টা বজাত 11টা বজাত কি আছিল 1টা বজাত আমি কি আছিল দালি বাটি সব লৈ কিনে একদম দালি ভাত নহয় আলু ভাজি দালি ভাত আছে কিমান ভাল এটা দিন আছিল ন সো সেই মিড ডে মিল যিটো আগত স্কিম আছিল সেই স্কিমটো নতুনকৈ ৰিনেম কৰি কিনে 2021ত নামটো দিয়া হয় পিএম পোষণ Objectives are provide cooked nutrition meal to children in government and aided schools. So government and government aided school bilakot nutritious meal দিব লাগে ভাল নিউট্ৰিশন মিল দিব লাগে কিন্তু আমাৰ ইয়াত কি দিয়ে দালি আৰু আলু ভাজি দিয়ে কণী দিব লাগে ন কিন্তু মিনিষ্টাৰ বিলাক গলে কণীৰ লগত একদম সব আহি যায় ন পনীৰ সনি সব দিয়ে মিনিষ্ট্ৰী অফ এডুকেশ্যনে ইমপ্লিমেন্টেশন কৰি আছে মেজৰ গোলছ আৰ ইমপ্ৰুভ নিউট্ৰিশন লেভেল ইনক্ৰিজ স্কুল এনৰলমেন্ট এটেন্ডেন্স reduce dropout rates গম আছে খানা দি আছে স্কুলত ষ্টুডেন্ট আহিব এনৰলমেন্ট ৰেট বাঢ়িব এটেন্ডেন্স বাঢ়িব ড্ৰপআউট ৰেট কমিব নিউট্ৰিশন লেভেল বঢ়াব কাৰণ কি আছে নিউট্ৰিশন আমি দেখা পাই আছো না সো এইটো কি ফিচাৰ্ছ চাও আমি ইনক্লুজন অফ মিলেট গম আছে মিলেট ইনক্লুড কৰিব লাগে তাতে তাৰপিছত প্ৰমোশন অফ নিউট্ৰিশন গাইডেন্স লোকেল ফুড আইটেম ইউজ কৰিব লাগে সোশ্যাল অডিট এণ্ড কমিউনিটি পাৰ্টিচিপেশ্যন ডাইৰেক্ট বেনিফিট ট্ৰান্সফাৰ ফুড সিকিউৰিটি এলাউন্স ডিউৰিং দ্য ইমাৰ্জেঞ্চি সাচ এজ স্কুল ক্লোজাৰ সো যেতিয়া স্কুল ক্লোজ থাকিব তেতিয়া কি দিব লাগে সেই ষ্টুডেণ্টবিলাকক ডাইৰেক্ট বেনিফিট ট্ৰান্সফাৰ কৰি দিব লাগে যাতে নিজে ঘৰত কিনি কিনে খাব পাৰে সো আই সকলোৱে বুজি পাইছা আমি বহুত ইম্পৰ্টেণ্ট টপিকছকেইটা ডিছকাছ কৰিছিলোঁ আজি ইউচিচি বহুত ইম্পৰ্টেণ্ট হয় আমাৰ এক্সামৰ কাৰণে লিড তাৰপিছত সমগ্ৰ শিক্ষা আৰু পিএম পোষণ আজি ডিছকাছ কৰিছোঁ সো আজিলৈকে ইমানে থাকক থেংক ইউ এভৰিৱান গুড নাইট এভৰিৱান অহাকালি আকৌ লগ পাম কিছুমান ইম্পৰ্টেণ্ট কাৰেণ্ট এফেয়াৰ্ছ টপিক লৈ কিনে